Swagatam Janaiso, prime debate, Aru Nibasoni Gorom Botor, Aru Nibasoner agenda, immediate to Araguese. Ohamat Kibika Nibasonobo, Keneko Nibasonobo, Kunbur Kotai Nibasonobo, Kunbur Party, Prodhanaton Nibasoni Doro, Takio, Prai Hokolus of Biconetiaru Sposto Porise. Ami Alusanakurim, Kebata Gutobuno Dikasan, Nibasoni, Aru Prothomotemo, Zabobisarim, Murkade Opposite as a Rupuhiator Congress, Bitak Nurul Hudadanguria, Abnak Swagatam Janaiso, Murkades, a Homgonoporecoder, Protinity of Purokuma Protasa Jananguria, Swagatam Janaiso, Murkade, Bharatiya Janata Party Mukopatro, Ranjib Kumar Sharma Danguria, Swagatam Janaiso, PLP Homapoti, Saran Deka Danguria, Abnago Swagatam Janaiso, Bondip Gogoi, Mukopatro Congress, Abnago আগতম জনাইছো আৰু আমি এই সমগ্ৰ চৰ্চা কৰিম কিন্তু মই প্ৰথমতে নুৰুল হুদাৰ চলাইছো নুৰুল হুদা ডাঙৰীয়া স্বাগতম জনাইছো নগাঁও সমষ্টি পুৰণা কুলিয়াবৰ পৰা আপোনালোক এতিয়া নগাঁও লোকসভা সমষ্টিৰ অংশ কেবাদিনো ধৰি চৰ্চা চলিছে নগা ৰাজনীতি যথেষ্ট উত্তপ্ত হৈ পৰিছে আৰু আপোনালোক বিধায়কৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আৰু এই নিৰ্বাচনত আপুনি কংগ্ৰেছৰ বিধায়ক লাহৰি ঘাটত কংগ্ৰেছৰ বিধায়ক আছে আপোনালোক দুজনে এই নিৰ্বাচনৰ ফলাফল সহিকান্ত দাস ইতিমধ্যে আপোনাৰ পৰা আঁতৰি গৈছে তেওঁ যদিও কংগ্ৰেছত নিলম্বিত হে বিধায়ক কিন্তু আপোনালোকৰ ভূমিকাই আপোনালোকৰ প্ৰাৰ্থীৰ জয় পৰাজয়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব নুৰুল হুদা ডাঙৰীয়া সম্ভৱতঃ আপুনি উমৰা হজৰ পৰা উভতি আহিছে হয় মই প্ৰথমে অসমৰ সমূহ জনসাধাৰণ আপোনাৰ চেনেলৰ জৰিয়তে মই পবিত্ৰ ৰমজান মুবাৰক যাচিছো শুভেচ্ছা জ্ঞাপন কৰিছো আৰু মই বিশ্ব শান্তিৰ বাবে দোয়া কৰি আহি জুৱাকালি আহি আমি অসমত উপস্থিত হৈছো উমৰা হজ কৰি আহি আৰু একেদিন মই ৰাজনীতিৰ লগত জড়িত নাছিলো ধৰ্মীয় লাইনত আছিলো জুৱাকালিৰ পৰা আহি ৰাজনীতিত প্ৰৱেশ কৰিলো আৰু এই প্ৰৱেশতে মই যিটো মোৰ ছবি দেখা পালো আৰু আপুনি প্ৰথমতে যেটো খুদিলে মোক নগাঁও লোকসভাত সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী পটুত বৰদলৈ ডাঙৰীয়া বিপুল বুৰত জয়যুক্ত হ'ব আৰু ইয়াৰ কাৰণ হল কেৱটো আইসক কেন্দ্ৰীয় চৰকাৰে বিজেপি দলে জুৱা লোকসভা নিৰ্বাচনৰ সময়ত তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিবিলাক তেওঁলোকে ৰক্ষা কৰিব নোৱাৰিলে তেওঁলোকে কৈছিলে যে বছৰি 2 কোটিকে চাকৰি দিব আজি নিবনুৱা সকলক হাহাকাৰ নিবনুৱা সকলৰ মানে উপায়হীন হৈ অনাইবনে ঘূৰিব লগা হৈছে মাত্ৰ কেইটামান হিতাধিকাৰীৰ নিৰ্বাচন হিতাধিকাৰীৰ আঁচনি কৰিয়েই ক্ষান্ত আছে চৰকাৰ তেওঁলোকে প্ৰতিশ্ৰুতি পালন কৰিব পৰা নাই কৃষকৰ ঋণ দেখাই দিম বুলি কৈছিলে আৰু কৃষকৰ ঋণ দেখাই নিদিয়াৰ কাৰণে এতিয়াও কৃষকসকলে আন্দোলন কৰি আত্মহত্যা কৰিব লগা হৈছে কৃষকক গুলিয়াই মৰা হৈছে গতিকে এই সৰকাৰটো সম্পূৰ্ণ কৃষক বিৰোধী সৰকাৰ গতিকে কৃষকৰ ভোট না পায় নিবনুৱা বিৰোধী সৰকাৰ নিবনুৱাসকলক সংস্থাপন দিব পৰা নাই নিবনুৱা বিৰোধী সৰকাৰ নিবনুৱাসকলক ভোট দিয়ে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে আৰু নিয়ন্ত্ৰণ কৰা দূৰৰ কথা ইমান উদ্ধতমত আজি বজাৰৰ বস্তুবিলাক ইমান দাম হৈছে যে সাধাৰণ মানুহখিনিয়ে পানীৰ হাহানাসৰ অৱস্থা হৈছে ইমান মূল্যবৃদ্ধি হৈছে প্ৰতিটো বস্তুতে মূল্যবৃদ্ধি হৈছে গতিকে সাধাৰণ ৰাইজে এই মূল্যবৃদ্ধিৰ কাৰণে বিজেপি চৰকাৰক ভোট নিদিয়ে গতিকে বিজেপি এইবাৰ 2024 লোকসভা নিৰ্বাচনত কেন্দ্ৰত বিজেপিয়ে চৰকাৰ কৰিব নোৱাৰে কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডিয়া এলায়েন্সে চৰকাৰ কৰিব সেইটো খাটাং গতিকে বৰ্তমান শাসক দল হিচাপে তেওঁলোকে যিবিলাক কৰ্মকাণ্ড কৰি আছে গণতন্ত্ৰক বৰিৰে মোহাৰি তেওঁলোকে গৈ আছে কিন্তু গণতন্ত্ৰ ৰক্ষা কৰিব গণতন্ত্ৰপ্ৰেমী ৰাইজে ভাৰতবৰ্ষৰ জনসাধাৰণে এইবাৰে বিজেপি দলক উচিত প্ৰত্যুত্তৰ দিব আৰু সময়লৈ অপেক্ষা কৰক সময়ত কিন্তু জবাব দিয়া হ'ব কিন্তু এই কথাটো খচা নাই মিছা মই নাজানো কিন্তু এই কথাটো ওলাই আছে যে পদুত বৰদলৈ আপোনালোকৰ কেজনমানৰ পছন্দৰ প্ৰাৰ্থী নাছিল আপোনালোকে তেওঁৰ প্ৰাৰ্থিতৰ বিৰোধিতা কৰি চিঠি লিখা বুলিও চৰ্চা হৈছিল এটা খচা মিছা আপোনালোকে ক'ব পাৰিব কিন্তু পূৰ্ণ সহযোগ আছে আপোনালোকৰ এই বিষয়টো চৰ্চা হৈ থকাৰ পাছত আপুনি কি স্পষ্টীকৰণ দিছে এতিয়ালৈকে মোৰ নজৰত পৰা নাই হুদা ডাঙৰীয়া না না স্পষ্টীকৰণৰ প্ৰয়োজন নাই আমাৰ গণতান্ত্ৰিকভাৱে কেবাজনো প্ৰাৰ্থিটো বিচাৰিব পাৰে মই হয়তো বেলেগ এজনক প্ৰাৰ্থী পছন্দ কৰিছিলো কিন্তু মই সেই সময়ত সেইটোও কৈছিলো যে দলে মই এটা প্ৰাৰ্থী পছন্দ কৰিছো গতিকে মোৰ পছন্দ দলৰ পছন্দ নহব পাৰে কিন্তু দলৰ পছন্দ মোৰ পছন্দ হ'ব দলে যিজনক পছন্দ কৰি ফাইনেল কৰি দিব সেইজনে আমাৰ নেতা হ'ব আৰু সেইজনক আমি জিকাম গতিকে দলে আমাৰ পদুত বৰদলৈ ডাঙৰীয়াক প্ৰাৰ্থীটো দিছে আমি ৱেলকাম কৰিছো মই ইয়াত যদিও নাই মই মক্কাৰ পৰা ফোন কৰি তেওঁক ৱেলকাম জনাইছো আৰু মই ইয়াত আহিয়ে অহাকালি মই কৰিমসভা দিছো অহাকালিৰ পৰা আমাৰ কৰিমসকলৰ কাম আৰম্ভ হ'ব গতিকে নিশ্চিতভাৱে আমি কৈ আছো যে কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে পদ্মুত বদলৈ ডাঙৰী আমাৰো প্ৰাৰ্থী আমি 100% মনোযোগৰে কাম কৰিম আৰু তেওঁক জিকাই পঠাম আৰু গৌৰৱ গগৈ এটা সময়ত কলিয়াবৰ আছিল কলিয়াবৰ আপোনাৰ সমষ্টি কলিয়াবৰত পৰিছিল কিন্তু তেওঁ এতিয়া কলিয়াবৰ নগাঁৱলে নাহিল কাজিৰঙাটো প্ৰতিদ্বন্দ্বিতা নকৰিলে জোৰাটলে গ'ল না হেতু ধৰক তেওঁ নিজস্ব কথা তেওঁ মই আমি ভাবিছিলো যে তেওঁ আমাৰ নগৰত প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ তিনটা লোক সমষ্টিত তেওঁ প্ৰাৰ্থিত্ব বিচাৰিলে জুৰহাট কাজিৰঙা আৰু নগাঁও গতিকে দলে তেওঁক জুৰহাটত দিছে ওয়েলকাম ভালে কৰিছে গতিকে জুৰহাটত তেওঁ যি দেখি আছো শুনি আছো খুব ভাল ফিল তেওঁ জয়যুক্ত হ'ব পাৰিব গতিকে জুৰহাট এটা সন্মানীয় সমষ্টি আৰু সেই সমষ্টিৰ পৰা গৌৰৱ গগৈ ডাঙৰীয়া জয়যুক্ত হোৱাটো আমি বিচাৰো আৰু আমি মনে পৰে কামনা কৰিছো তেওঁ জয় হওক কাৰণ অসমৰ এটা কণ্ঠ গৌৰৱ গগৈ ডাঙৰীয়া অসমৰ কণ্ঠ গতিকে অসমৰ কণ্ঠক অসমৰ জনসাধাৰণে পাৰ্লামেণ্টত পঠাব লাগিব দল অসমৰ কাৰণে কোনে মাত মাতিব এই যোৱা লোকসভা নিৰ্বাচন যোৱা যিটো লোকসভা গ'ল আমাৰ এই 540 জন সাংসদৰ ভিতৰত কিমানজন সাংসদে সৰব ভূমিকা পালন কৰিছে আজি যদি চাই আপোনালোকে 8-10 জনৰ ভিতৰত গৌৰৱ গগৈ এজন গতিকে আমাৰ বিজেপি দলৰ যিবিলাক সাংসদ গৈছিলে তেওঁলোকৰ সাংসদৰ ভূমিকা কি আছিল আপোনালোকে নিশ্চয় জানে আৰু গৌৰৱ গগৈৰ ভূমিকা কি আছিল গৌৰৱ গগৈৰ যি ভূমিকা অসম সন্তানসকলে অসমৰ জনগণে পাহৰি নাযায় গৌৰৱ গগৈ ডাঙৰীয়া সন্মান যাচিব আৰু তাৰ গৌৰৱ গগৈ ডাঙৰীয়া যেনেকৈ সংসদত অসমৰ হৈ বাট মাতিছিলে আৰু তেওঁৰ সন্মান ৰক্ষা কৰি আকৌ যোৰহাটবাসী ৰাইজে গৌৰৱ গগৈ ডাঙৰীয়াক সংসদলৈ নিৰ্বাচিত কৰি পঠিয়াব এইটো খাটাং ৰঞ্জীৱ কুমাৰ শৰ্মা ডাঙৰীয়া গৌৰৱ গগৈ অসমৰ কণ্ঠ সদনত বাট মাতিব বুলি নুৰুল হুদা ডাঙৰীয়া নিশ্চিত গৌৰৱ গগৈ সদনত কথা কৈছে তাততো আমি সবেই দেখিছোঁ তেওঁ বিদেশত পঢ়া শুনা কৰি অহা মানুহ ইংৰাজী ভালকৈ ক'ব পাৰে এতিয়া পৰাগমণি আদিত্যই যদি লণ্ডনত গৈ পৰিলেহেঁতেন কোনোবা নেশ্যনেল চেনেলত এডিটৰ হৈ থাকিলে হয় তেওঁৰ এটা পাৰিবাৰিক সুবিধা আছিল সেই সুবিধাৰ সুযোগ লৈ পিতৃয়ে তেওঁক পঠালে তেওঁ পঢ়া শুনা কৰি আহিলে ইংৰাজীত কথা কৈছে দিল্লীত থাকে বেছিভাগ সময় হিন্দী শিকিছে ময়ো দিল্লীত থাকোঁতে হিন্দী ভালেই কৈছিলোঁ এতিয়া আকৌ অসমলৈ ঘূৰি অহাৰ পিছত ক'ব নোৱাৰা হ'লোঁ গতিকে এইটো এটা প্ৰেক্টিছৰ কথা তেওঁ কৈছে কিন্তু তেওঁ কি কৈছে ডেপুটি লিডাৰ সেইটোৱে মই তালৈকে আহি আছোঁ তেওঁ কি কৈছে এইটো এটা ইম্পৰ্টেণ্ট কথা আজি কেইদিনমান আগতে কংগ্ৰেছৰ এজন নেতাই তেওঁক হেমবৰুৱাৰ লগত তুলনা কৰি দিলে মানে আপুনি চাওক গৌৰৱ গগৈৰ গোটেই ভাষণখিনি যদি ওলাই আহে গৌৰৱ গগৈ এটা নেশ্যনেল পাৰ্টিৰ ডেপুটি লিডাৰ হিচাপে পাৰ্লিয়ামেণ্টত কথা কোৱাৰ সুবিধা পাইছে মানে যেতিয়া সাংসদ কম থাকে তেতিয়া কিছুমান মানুহে সুবিধা পায় যেতিয়া সাংসদ বেছি থাকে সাংসদ বেছি থাকোঁতে কিৰিপ চলিয়া কেইদিন কথা পাতিছিলে কথা কৈছিলে পাৰ্লিয়ামেণ্টত বা দীপ গগৈয়ে কেইদিন কৈছিলে বা তৰুণ গগৈয়ে নিজে কেইদিন কৈছিলে ডাটা উলিয়ালে গম পোৱা যায় সাংসদ নাই যিকেইজন আছে সবে সময়টো ভগাই লৈছে এটা পাৰ্টিৰ কাৰণে নিৰ্দিষ্ট তাত গৌৰৱ গগৈ কৈছে ইংৰাজী ভাল কয় তেওঁক ক'ব দিছে কিন্তু গৌৰৱ গগৈৰ এণ্টায়াৰ ভাষণত তেওঁ কেইদিন অসমৰ বানপানীৰ সমস্যাৰ কথা ক'লে তেওঁ কেইদিন অসমৰ অন্যান্য সমস্যাবিলাকৰ কথা ক'লে কেইদিন তেওঁ অসমত বাংলাদেশৰ পৰা হোৱা অবৈধ প্ৰব্ৰজনৰ ফলত অসমৰ ভূমিপুত্ৰসকলৰ সংকট যিটো আহিছে খিলঞ্জীয়াৰ যিটো সংকট সেই সংকটৰ ওপৰত তেওঁ কেইদিন প্ৰশ্ন কৰিলে তেওঁ কেইদিন আলোচনাৰ কাৰণে সংকটক মানে আহ্বান জনালে এদিনো কৰা নাই এই বিষয়সমূহ তেওঁ উত্থাপন কৰা নাই হেমবৰুৱাই সেই বিষয়বিলাক উলিয়াইছিলে গৌৰৱ গগৈ কি কৈছে গৌৰৱ গগৈ নৰেন্দ্ৰ মোদীক গালি গালাজ কৰিছে মোদীয়ে অসমক এইমছ দিছে যি নৰেন্দ্ৰ মোদীয়ে অসমত মেডিকেল কলেজ দিছে যি নৰেন্দ্ৰ মোদীয়ে অসমত ইখনৰ পিছত ইখন দলং দিছে ব্ৰহ্মপুত্ৰৰ ওপৰত যি নৰেন্দ্ৰ মোদীয়ে অসমৰ ৰাইজে আন্দোলন নকৰাকৈ আপোনাৰ ৰিফাইনেৰীৰ প্ৰডাকশ্যন ক্ষমতা বঢ়াই দিছে সেই নৰেন্দ্ৰ মোদীক তেওঁ গালি গালাজ কৰিছে পাৰ্লিয়ামেণ্টত তাৰ বাহিৰেতো গৌৰৱ গগৈ একো কৰা নাই গতিকে গৌৰৱ গগৈৰ পাৰফৰ্মেঞ্চ এটা পলিটিকেল পাৰ্টিৰ আইডিঅ'লজিৰ লগত জড়িত তেওঁৰ যিটো গোটেই কথাখিনি এটা পলিটিকেল পাৰ্টিৰ এজেণ্ডাৰ লগত জড়িত অসমৰ লগত তাৰ কোনো সম্পৰ্ক নাই যিটো পলিটিকেল পাৰ্টিৰ এজেণ্ডাৰ লগত জড়িত সেই পলিটিকেল পাৰ্টিয়ে অসম আন্দোলনৰ সময়ত অসমত 855জন মানুহক গুলীয়াই হত্যা কৰিছিলে গতিকে সেই ৰাজনৈতিক দলটোৰ লগত তেওঁৰ এজেণ্ডাটো জড়িত তেওঁৰ গোটেই কথাখিনি জড়িত যি ৰাজনৈতিক দলে আমাৰ ওপৰত মিছা টাডা আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্টৰ দৰে আইন জাপি দিছিলে সেই দলৰ এজেণ্ডা তেওঁ তাত কৈ আছে গতিকে তেওঁৰ গোটেই কথাখিনিৰ লগত অসমৰ সৰ্বসাধাৰণ মানুহৰ কোনো সম্পৰ্ক নাই ন' ডাউট গৌৰৱ গগৈ ইংৰাজী ভাল কয় এইটো এটা স্পষ্ট কথা আৰু আপুনি আৰম্ভণিতে এটা বৰ সুন্দৰ কথা ক'লে এজেণ্ডা তৈয়াৰ হৈছে প্ৰাৰ্থী চিনাক্ত হৈছে দল সাজু হৈছে এজেণ্ডা তৈয়াৰ হৈছে আমি এজেণ্ডাৰ ওপৰত আলোচনা কৰিবলৈ সাজু আছোঁ এজেণ্ডা ডেভেলপমেণ্ট আমি ডেভেলপমেন্টৰ ওপৰত আমি বিতৰ্ক কৰিবলৈ সাজু আছো, ডেভেলপমেন্টৰ ওপৰত কথা পাতিবলৈ সাজু আছো। আমি তিতাবৰত থিয় হৈ, আমি কলিয়াবৰত থিয় হৈ, আমি গুৱাহাটী সাউথ বেংক কৰিডৰত থিয় হৈ, আমি সুপাৰমাৰ্কেটৰ ফ্লাইঅভাৰৰ ওপৰত থিয় হৈ, এইমছৰ সন্মুখত থিয় হৈ, আমি মেডিকেল কলেজৰ সন্মুখত থিয় হৈ ডেভেলপমেন্টৰ ওপৰত কথা পাতিবলৈ সাজু আছো কৰক, আৰু তাৰ ওপৰতে বিতৰ্ক হ'ব লাগে। মই আইজো মোৰ চৰণ ডেকা ডাঙৰীয়া, কথাটো হৈছে কি, এই যিটো লোকসভাৰ নিৰ্বাচন, এই নিৰ্বাচনৰ প্ৰেক্ষাপট আৰু অসমৰ বা কাৰোবাৰ উন্নতিৰ প্ৰেক্ষাপট কিছু বেলেগ বেলেগ হ'ব। আজি আমাৰ আটাইতকৈ ডাঙৰ সমস্যাটো কি হৈছে, সমগ্ৰ ভাৰতবৰ্ষত নাগৰিকৰ যি স্বাধীনতা, গণতান্ত্ৰিক অধিকাৰটো খৰ্ব হৈছে। চূড়ান্ত ভ্ৰষ্টাচাৰত কেন্দ্ৰীয় চৰকাৰ, প্ৰধানমন্ত্ৰী নিজে ডুব গৈছে। মানুহক তেওঁ ইডি লগাইছে, CBI লগাইছে, আৰু তেওঁলোকক লগাই পেলাই দিন টকাই তেওঁৰ পইচা আদায় কৰিছে। ইলেক্ট্ৰিক বণ্ড তুমি টকা দিয়া, আৰু নহ'লে আমি তোমাক নি পেলাই জলত ভৰাই থ'ম, তোমাৰ ঘৰত চাৰ্জ কৰিম, সমগ্ৰ ৰাষ্ট্ৰত তোমাক আমি সেৱা প্ৰতিপন্ন কৰিম, তোমাৰ ৰাজনৈতিক জীৱনটো আমি খতম কৰি দিম। এনেকুৱা ধৰণৰ মনোবৃত্তি এখন চৰকাৰৰ থকাটো উচিত নহয়, এটা দলৰ থকাটো উচিত নহয়। গণতান্ত্ৰিক ৰাষ্ট্ৰত বিৰোধ হ'ব, বিৰোধিতা হ'ব, যুক্তিতৰ্ক হ'ব, কিন্তু আমাৰ ভাৰত এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ। ইয়াত প্ৰতিজনে গণতান্ত্ৰিক পৰম্পৰা ৰক্ষা কৰি চলিব লাগিব। আজি ধমকি দিছে আমাক, এজন DGPয়ে ধমকি দিছে যে তোমালোকে আন্দোলন কৰিলে তোমাৰ শাস্তি দিম। বুজি আজি এটা আন্দোলন, গণতান্ত্ৰিক এটা আন্দোলন, অসমৰ স্বাৰ্থ বিপন্ন, তেনেস্থল আজি অসম ৰক্ষাৰ কাৰণে অসম চৰকাৰে কোনোবাই যে আন্দোলন কৰে বা যিকোনো এটা অধিকাৰৰ কাৰণে তেওঁলোকে যদি আন্দোলন কৰে, তাক যদি তেনেকৈ দমন কৰা যিটো মনোবৃত্তি, CBI লগাই দিয়াৰ, ED লগাই দিয়াৰ, মিছা অভিযোগত তেওঁক গ্ৰেপ্তাৰ কৰাৰ মনোবৃত্তিটো এখন চৰকাৰৰ কাৰণে, দলৰ কাৰণে এইটো উচিত নহয়। আজি কৈছে এখেত আমাৰ মোৰ বন্ধুৱে যে বহুত কাম কৰিছে, মইতো কাম দেখা নাই, আমাৰ অসমৰ কাৰণে হ'ব লগা কামটো এটাও কৰা নাই। আপোনাৰ পাইপ তেল খোক নিছে, ডাঙৰ ডাঙৰ পাইপ কৰি তেলটো অসমত ডিফাই কৰা নাই, এইটো বিহাৰত নিছে, অসমত নাই। নাই এতিয়া তেল নাযায়, এতিয়া তেল নাযায়, এতিয়া তেল কৰলৈকো নাযায়, তেলৰ খাৰুৱা তেল উভতি আহে। খাৰুৱা তেল আহে নাই, আপুনি এইটো অসত্য কথা এটা ক'ব নালাগে। খাৰুৱা তেলেৰে গুৱাহাটী ৰিফাইনেৰী আৰু বঙাইগাঁও ৰিফাইনেৰী চলে, এই দুটা ৰিফাইনেৰীলৈ অসমৰ উৎপাদনেৰে ক্ৰুড নাপায়, কিন্তু পাইপ ডাঙৰ ডাঙৰ পাইপ বহাইছে, তাৰ বেলেগ বেলেগ কথা আছে। পূৰ্ব ভাৰতী গেছ লিমিটেডে গেছৰ এডাল পাইপলাইন বনাইছে, পাইপলাইন দুডাল ডাবলিং কৰিছে, কাৰণ আগতে এডাল ক্ৰুড যোৱা পাইপলাইন আছিল, এতিয়া পেট্ৰল নিয়া বা অনাৰ কাৰণে আৰু এডাল পাইপলাইন লগা হ'ল, গতিকে তাত তিনি-চাৰি শাৰী পাইপলাইন জ্বলাই আছে। গতিকে মই ভাবিছোঁ যে আপোনাৰ কথাটো ফেক্ট বেছ নহয়, বাকী পলিটিকেল কথাখিনি ৰাইজে ডিবেট কৰিব। মই আপোনাৰ আছে আমাৰ যিটো উন্নতি, অসমৰ উন্নতি আৰু ভাৰতবৰ্ষৰ অন্য ৰাষ্ট্ৰৰ উন্নতিৰ এটা ডিফাৰেঞ্চ আছে। আমাৰ উন্নতি ৰাজ্যখনৰ অস্তিত্ব, ৰাজ্যখনৰ স্বাৰ্থ, অসমীয়া জাতিটো সুৰক্ষিত কৰাৰ স্বাৰ্থ। আজি ক'ত গ'ল সেই 6 নম্বৰ দফা, সেই 6 নম্বৰ দফা গুচি গ'ল, 71 গুচি গ'ল, 2014 হ'ল, কোনে কৰিলে এইবিলাক? এইবিলাক গুৰুত্বপূৰ্ণ কেইবাটা বিষয় উপস্থাপন কৰিছে চৰণ ডেকা ডাঙৰীয়া, অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া, কেইবাটা গুৰুত্বপূৰ্ণ বিষয়, কেইবাটা গুৰুত্বপূৰ্ণ বিষয়। অপূৰ্ব ভট্টাচাৰ্য, আবেগেৰে জাতি এটাই প্ৰগতিৰ পথত খোজকাঢ়িব নোৱাৰে, কাৰণ অসম আন্দোলন বাদ দি মাধ্যম আন্দোলনৰ পৰা ব্যক্তিগত অভিজ্ঞতাৰে পুষ্ট হৈ এই মুহূৰ্তত, যিটো সময়ত আমাৰ ল'ৰা ছোৱালীয়ে বা নতুন প্ৰজন্মই ডিজিটেলি কাম সম্পাদনৰ পথত খোজ দিছে, আমাৰ সময়ত আছিল স্কাই ইজ দ্য লিমিট, এতিয়া স্পেচ ইজ দ্য লিভিং প্লেচলৈ পৰিণত হৈছে। গতিকে চিন্তাধাৰা কেৱল আৱেগৰ বশভূত হ'লেই নহ'ব, আৰু সেইকাৰণেই আমাৰ প্ৰজন্মটো আমি পাছ পৰি থাকিলোঁ। মাটি পৰি আছে, চন পৰি থকা মাটিত যদি কেঁকুৰা নাঙলেৰে মাটি চহাবলৈ এতিয়া নেলাগে, ট্ৰেক্টৰে মাটি চহাই যদি তাত উৎপাদন কৰিব নোৱাৰোঁ, তেনেহ'লে আমি গ্ৰাম্য অৰ্থনীতি বা কৃষিভিত্তিক অৰ্থনীতি বা বিকাশৰ কথা ভাবিব নোৱাৰোঁ। আৰু যেতিয়ালৈকে Manu কৰ্মতৎপৰ নহব আৰু নিজে নিজে যদি গুটেই কথা বতৰা বিলাক অংশীদাৰ নহয় তেতিয়াহলে বিকাশৰ কথা বিলাক আমি কবহে পাৰিম কাৰণ এটা কথা প্ৰত্যেকটো কথাত আমি লক্ষ্য কৰিলো যে জাতিটোৱে আবেগৰ বহন কাৰণ এটা সহস্ত্ৰ সংগ্ৰাম হৈ গল সহস্ত্ৰ সংগ্ৰামে 10000 তেজাল যুৱকক চিৰদিনৰ বাবে পৃথিৱীৰ পৰা কাঢ়ি লৈ গল ৰাজ্যৰ অৰ্থনীতিৰ পৰিৱৰ্তন হ'ল Neamar kormo hokti kia poriborton hol. Ami orthonitik khetrot niyantron hajbosto koribole. Exactly olop kichu Ahom andolon choli thoka loike ami Baraunir tel hudhanagar Ahomor kharua telere hudhan hoy buli koi asilu. Kintu aji 2024 sei kothato kobo pora obosthat nai. Karon protito hudhanagarore hudhan khomota bari goise. Ar tar biporite এতিয়া জিবিলাক কথা বতৰাৰে আমি আমাৰ ভাষাটো আমাৰ সংস্কৃতিটো প্ৰত্যেককে নিজ ঘৰখনৰ পৰাই লালন পালন কৰিব লাগিব কেৱল আহ্বান জনাই থাকিলে এটা জাতি আগবাঢ়িব নোৱাৰে আৰু এই সময়ত যেটো ৰাজনীতি হ'ব এই ৰাজনীতি স্বাভাৱিকতে লক্ষ্যবিহীন ৰাজনীতি হ'ব নোৱাৰে সমালোচনাৰে ৰাজনৈতিক পৰিৱৰ্তন সাধন কৰিব কিন্তু আপুনি এজন অগপৰ প্ৰতিনিধি হিচাপে এই কথাটো কৈছেনে অসম আন্দোলন কৰিলে ছাত্ৰ সন্থাৰ নেতৃত্ব গৈ তেওঁলোকে এই অগপ গঠন কৰিলে আপুনি অগপৰ প্ৰতিনিধি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ অন্যতম এটা সংস্থা যাৰ পৰা বেছিভাগ ল'ৰা ছোৱালী আলফালে গল হয় তাৰ পিছত আপুনি কংগ্ৰেছ অগপ এবাৰ দুবাৰ আপোনাৰ আদৰ্শ দুটা মেৰুলে গল তাৰ পিছত আপুনি এখিনি কথা কৈছে ন ন এই কথা কি একালে কৈছো মই কৈছো যে এই উপলব্ধি এতিয়া বিকাশৰ প্ৰশ্নটা আহিছে সকলো এতিয়া উন্নয়নৰ কথা আহিছে সেইখন নেতাৰ আবেদনত আমি ভুল কৰিলো এতিয়া আমি কেনেকৈ আপুনি সময়ৰ মানুহে এটা কথা তেতিয়া মই পঢ়ি থাকোতে মোৰ চিন্তা ধাৰা আৰু এই যে এতিয়াৰ মোৰ চিন্তা ধাৰাৰ মাজত যদি পৰিৱৰ্তনৰ লগে লগে যদি মই পৰিৱৰ্তন সাধন নকৰো তেনলে মই কেনেকৈ আগবাঢ়িম আৰু বিকাশ কেনেকৈ হ'ব নতুন প্ৰজন্মকটো কেৱল আবান আৰু আবেগৰ মাজত আমি ধৰি ৰাখিব নোৱাৰো কিন্তু নিজত্বটো এৰি দিব নোৱাৰিব আপুনি নিজত্বটো এৰি দিয়াৰ প্ৰশ্ন এখন দুখন চাৰিখন যুজৰ পৰাস্ত মানে কেতিয়াবা একেবাৰে পৰাজয় নহবও পাৰে আপুনি প্ৰত্যেকটো কথাতে কনসোলেশন লৈ পেলে তো থাকিব নৰে এতিয়া যেতিয়া আমি সাব লাগিব যে আমাৰ সুবুৰিয়া ৰাজ্য মিজোৰামত যদি 100% মানুহ শিক্ষিত হয় আমাৰ ৰাজ্যখনত 100% মানুহ শিক্ষিত হ'ব পৰা নাই এটা সময় আমি ভবা নাছিলো যে আমাৰ ৰঙালাও নেপাললৈ যাব আৰৱলৈ যাব এতিয়া কৈছে আমাৰ নেমু ৰাজ্যৰ বাহিৰলৈ যাব উৰহি বাহিৰলৈ যাব এতিয়াও বৰ বিশেষ উৎসাহজনক একো হোৱা নাই তেনে ক্ষুদ্ৰ পৰিকৰণ গৈছে নহয় ক্ষুদ্ৰ পৰিকৰণ কিন্তু আমি যিমান বাহিৰলৈ পঢ়াইছো তাতকে বেছি পশ্চিমবংগ বিহাৰ মধ্য ভাৰতত আহি আছে মই আপোনাৰ চলাই বন্দীপ ডাঙৰীয়া কংগ্ৰেছৰ প্ৰতিনিধি হয় যথেষ্ট গুণগান কৰিছে নিজৰ অগপ আৰু বিজেপিৰ প্ৰতিনিধি আপোনাৰ প্ৰতিক্ৰিয়া নহয় অগপ আৰু বিজেপি দলৰ দুইগৰাকী জ্যেষ্ঠ মানুহ তেওঁলোকে নিজৰ দলৰ কথা কবই লাগিব বিজেপিও মানে সৰকাৰৰ পক্ষতে কথা কব আৰু এজিপি সৰকাৰৰ পক্ষতে কব কাৰণ দুইগৰাকী সৰকাৰী পক্ষতে থকা মানুহ যাওক এতিয়া কথাটো হল যে দুইগৰাকী প্ৰতিনিধি বা বিজেপি দলৰ গুটেই মানুহবিলাকে বা এজিপি দলৰ গুটেই মানুহবিলাকে উন্নয়নৰ কথা কৈছে যে উন্নয়নৰ নামতে ভোট দিব উন্নয়নৰ নামতেই ৰাইজে মানে বিজেপি দলক বা এজিপি দলক আকোৱালি ল'ব এইমছৰ কথা কৈছে ৰাস্তা ঘাটৰ কথা কৈছে আকৌ তেল শোধনাগাৰত প্ৰডাকশন বেছি হোৱাৰ কথাটো কৈছে ঠিক আছে এনেকুৱা নহয় যে মোদী ডাঙৰীয়াৰ সৰকাৰে একো কৰা নাই বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সৰকাৰখনে একো কৰা নাই ন এইটো কথা কোৱাটো ভুল হ'ব সৰকাৰে গণতান্ত্ৰিকভাৱে যেতিয়া আপোনালোকে নিৰ্বাচিত হৈ পেলাই যেতিয়া শাসনৰ গাদীত বহিব আপোনালোকে কাম কৰিব লাগিব কাম কৰিবলৈ আপোনালোকে বাধ্য আৰু কথাই কথাই এটা কথা যেটো কয় যে মোদী ডাঙৰীয়াই অসমক এইমছ দিছে মোদী ডাঙৰীয়াই অসমক ৰাস্তা দিছে মোদী ডাঙৰীয়াই অমুক প্ৰডাকশন বঢ়াই দিছে কোনো মোদী ডাঙৰীয়াই আমাক একো দিয়া নাই আমাক দিছে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে অসমৰ ৰাইজক তেওঁ নিজৰ সাৰ্ভিস দিছে কথাটো হ'ল কিটো প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াও সন্মানীয় তেওঁৰ চকীখনো মানে সন্মানৰ কিন্তু মোদী ডাঙৰীয়াও কিন্তু এজন পাব্লিক সাৰ্ভেন্ট গতিকে মোদী ডাঙৰীয়াই নিজৰ কৰ্তব্য পালন কৰিব লাগিব ঠিক যেনেকৈ মোদী ডাঙৰীয়াই দিছে ঠিক তেনেকৈ ৰাজীৱ গান্ধী ডাঙৰীয়াও দিছিল ঠিক তেনেকৈ মনমোহন সিংও দিছিল হয়তো অটল বিহাৰী বাজপেয়ীও দিছিল গতিকে সকলো প্ৰধানমন্ত্ৰীয়ে নিজৰ দেশৰ পদকবোৰত উন্নয়নৰ কাম কৰিব লাগিব তাৰ বাবে তেওঁলোকে বাধ্য Itia kota dulu, je BJP manusia kyo vote ni ribu aru Kongres ok ba, birodhi netitto ok ba, birodhi protinidhi hokolok raije kyo akwali lobo, ba kyo vote dibo. Jodi ami aji hei dhoroner eta debate loi jao, tetiahole keitaman kotha manuhe nichchoi chinta koribo, manuhe itu chinta koribo, je bortoman Asomot bondo ki hoise aru ki khulise, manuhe sabo, mur maye nichchoi sabo ba mur ghoror mohila hokole eta bostu sabo je স্কুল কলেজ বন্ধ হইছে পুথিভরাল বন্ধ হইছে কিন্তু মদৰ দোকান চাৰিওফালে খুলিছে ডেফিনেটলি এই কথাটো অসমীয়া সমাজে বা অসমীয়া ৰাইজে বিশেষকৈ গাঁও ৰাইজে এই কথাটো একসেপ্ট নকৰে গতিকে সেই কথাটো তেওঁলোকে বিৰোধিতা কৰিব মহিলাসকলক এই ঋণ মাফ কৰি দিম বুলি কৈছিল সেইটো আজিলৈকে মানে ধোৱা চাং হৈ থাকিল একো বিশেষ তাৰ ফলাফল মহিলাসকলে নাপালে ডেফিনেটলি অসমৰ মহিলাসকলে এই কথাটোক লৈ পেলাই তেওঁলোকে নিশ্চয় বিজেপি ভোট নিদিবলৈ তেওঁলোকে সিদ্ধান্ত লব ঠিক তেনেকে বহুত আছে বহুত ধৰণৰ কথা আছে বহুত কথা আহিব কাৰ্বি আংলঙত 1000 বিঘা মাটি দখল কৰাকে আদি কৰি পেলাই এনেকুৱা বহুত ভূমি কেলেংকাৰী মই জিমানৰ জানো কাৰ্বি আংলঙটো বিজেপিয়ে পিচ কৰা মানে বিজেপিৰ বিৰুদ্ধে পিচ কৰা মই দেখি আছো মই জানাত কাৰ্বি আংলঙৰ প্ৰকল্পত এটা 101 মানে 1000 মেগাৱাটৰ এটা সোলাৰ প্ল্যান্ট হ'ব এটো কোনো প্ৰাইভেট প্ৰপাৰ্টি কাৰণে কোনো একেয়াৰ কৰা হোৱা নাই মই জিমানৰ জানো যে হে ভূমি সোলাৰ 1000 মেগাৱাটৰ এটা সোলাৰ প্ল্যান্টৰ কাৰণে হস্তান্তৰ কৰা হৈছে কিন্তু পিচিং কৰিব কোনোবাই চেষ্টা কৰিছে মই ভাবো যে এই বিষয়টোত গৱৰ্ণমেণ্টে বেছি স্পষ্টীকৰণ দিব পাৰিব গৱৰ্ণমেণ্ট ইছ্যু কাৰণ গৱৰ্ণমেণ্টে দিব পাৰিব গৱৰ্ণমেণ্টে মানে ভাবো যে যদি পাৱাৰ প্ল্যান্ট হয় গৱৰ্ণমেণ্টে এটা স্পষ্টীকৰণ আনা উচিত মই জিমানৰ জানো আৰু মিকিৰ বামুন্দি গাঁও কথাটো উল্লেখ কৰি দিছো তাতো একে ধৰণৰ সোলাৰ প্ল্যান্ট হৈছে সোলাৰ প্ল্যান্টৰ আমি বিৰোধী নহয় সোলাৰ প্ল্যান্টৰ আমি বিৰোধী সোলাৰ প্ল্যান্ট আমাক লাগিব সোলাৰ প্ল্যান্ট লাগিব ফুলি হ'ব লাগিব সোলাৰ প্ল্যান্ট হ'ব লাগিব অসমত আৰু কৰবাত যদি সোলাৰ প্ল্যান্ট এটা হয় কেৱল মাত্ৰ কিলঞ্জিয়া মানুহ থাকিলে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিব উচিত সংস্থাপন কিন্তু উন্নয়নৰ বিৰোধিতাৰ নামত সোলাৰ প্ল্যান্ট কাৰণ ইফালে আমি জলবিদ্যুৎ প্ৰকল্পটো এটা মই ভাবো যে বৃহৎ জলবিদ্যুৎ প্ৰকল্প হ'ব নালাগে এইফালে মই সোলাৰ প্ল্যান্টটো নহ'ব নালাগে বুলি কম আৰু যেতিয়া আৰু কেইদিনমানৰ পিছত গৰম দিন আহিব আৰু লোডশেডিং হলে মই মুখ্যমন্ত্ৰী শক্তি মন্ত্ৰী কালিপাই থাকিম কেটো হ'ব নোৱাৰিব মানে সোলাৰ প্ল্যান্টটো হোক মানে প্ৰাইভেট কিন্তু আমাৰ খিলঞ্জিয়া মানুহ আছিল মিকিৰ বামুনি গ্ৰামৰ মানুহখিনি মই জানো খিলঞ্জিয়া মানুহ আছিল চৰকাৰে এতিয়াও যদি তাত কাৰবাক যদি ৰিহেবিলিট কৰিবলৈ বাকি আছে চৰকাৰে কনসিডাৰ কৰা উচিত সোলাৰ প্ল্যান্টৰ মালিকটো কোন প্ৰপাৰ কনসেপ্ট কনসিডাৰ কৰা উচিত আৰু কিছুমান আপোনালোকে কাহিনী ক'ব আপুনি হেতু মই চেক কৰিছো সোলাৰ প্ল্যান্টৰ তাৰ মই যি আমাৰ ৰেজিস্টাৰ অফ দা সোসাইটিজ এণ্ড কৰ্পৰেটছ আছে তা আৰজিআই আছে তাত মই চেক কৰিছো আপোনালোকে কোৱাৰ ধৰণে ব্যাখ্যাটো এই দুটাত মিলা নাই সোলাৰ প্ল্যান্টত আৰু মই ভাবো যে আমি যেহেতু নদী বান্ধৰ বিৰোধিতা কৰো আমি সোলাৰ প্ল্যান্টৰ বিৰোধিতা কৰিব নালাগে যিকোনো এটা আমাক লাগিব কাৰণ কাইলৈ আমাৰ 3330 মেগাৱাট আমি কেপাসিটি আমাৰ দৈনিক পাৱাৰ লাগা অৱস্থালে গৈ আছে আৰু এই জুন জুলাই মাহত আমি চৰকাৰক ময়ে চৰকাৰক গালি পাৰিব লাগিব ময়ে শক্তি মন্ত্ৰীক গালি পাই থাকিব লাগিব কোনো উপায় নাই যিকোনো এটা আমি ষ্ট্ৰেটেজি ল'ব লাগিব যে আমি নদী বান্ধৰ বিৰোধিতা কৰিম নে আমি সোলাৰ প্ল্যান্টৰ নদীবান্ধৰ বিৰোধিতা কৰিছে নদীবান্ধৰ বিৰোধিতা কৰা জানো যে মিকিৰ বামুনি গাঁও বৃহৎ নদীবান্ধৰ মই এইটো কথা ভাবো যে মিকিৰ বামুনি গাঁৱৰ মানুহখিনি তৎক্ষণাত যিখিনি বাকি আছে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে নতুন ঠাইত মাটি দিব লাগে গাঁও কৰিব লাগে চৰকাৰে আগবাঢ়িবলৈ কথা পাতক কিন্তু কৰবাত ডাঙৰ 500 মেগাৱাট 1000 মেগাৱাটৰ সোলাৰ প্ল্যান্ট নহলে এবাৰ জুন জুলাই আমি যেটো ভুগিবলৈ গৈ আছো ভুগিম হয় ইলেকচনৰ পাছত এবাৰ জুন জুলাইত গম পাব কাৰণ দুইটা একেলগে আমি বন্ধ কৰি দিব নোৱাৰো নুৰুল হোদা ডাঙৰীয়া চৰলৈ গৈছো হয় মানে এটা নিৰ্বাচিত সৰকাৰৰ প্ৰধান দায়িত্ব আৰু কৰ্তব্য হৈছে জনসাধাৰণৰ উন্নয়ন তেলক উন্নয়নৰ কথাবিলাক কৈ আছে যে সবকা সাথ সবকা বিকাশৰ কথা কৈ আছে সবকা সাথ সবকা বিকাশ কোট কৰিলে তেলকে আজি যদি চাই এই যে আমাৰ অসমৰ যেটো বসুন্ধৰা 02 ইয়াত কিমানজন মানুহক তেলকে পত্তা দিছে আমি বিধানসভাত এই কথাখিনি কৈছো তেওঁলোকে 10% মানুহক পত্তা দিব পৰা নাই কিয় এটো কৰিলে গতিকে মানুহখিনি বঞ্চিত কৰিছে আজি কৃষকসকলৰ যি আন্দোলন কৃষকসকলক কিহি ঋণ দেখাই দিম বুলি কৈছিলে ঋণটো দেখাই দিব দূৰৰ কথা আজি কৃষি সজুলিবিলাক কিনিব যাওঁতে কিমান ট্যাক্স বঢ়াইছে জিএসটি লগাইছে কৃষকে যিবিলাক ইনপুট কিনে সজুলি কিনে সববিলাকতে আপোনাৰ জিএসটি বৃদ্ধি কৰি থৈছে আজি এটা হাহাকাৰ অৱস্থা আজি অকল এই মহিলাসকলক কিছুমান এই অৰুণোদয় আঁচনি দি অৰুণোদয় আঁচনি দি ডেভেলপ কৰিব নোৱাৰে আমি স্থায়ীভাৱে সংস্থাপিত কৰিব লাগিব আজি নিবনুৱা যুৱক যুৱতীসকলক স্থায়ীভাৱে সংস্থাপন কৰি তেওঁলোকক চাকৰি দিব লাগিব গতিকে তেওঁলোকে যি 2 কোটি বছৰি চাকৰি দিম বুলি কৈছিলে আজি চৰকাৰে শতপত্ৰ প্ৰকাশ কৰক কিমান কোটি চাকৰি তেওঁলোকে দিছে এই 5টা বছৰত দিব পৰা নাই তেওঁলোকে তেওঁলোকে বিদেহীৰ কথা কৈছিল যে তেওঁলোকে সৰকাৰ কৰিব পাৰে বিদেহী একেবাৰে 16 তাৰিখে ডেট বান্ধি দিছিল বিদেহী যাবকে আৰু তাৰ পৰিপূৰক কি কৰিলে কা আনিলে কাৰ জৰিয়তে বহিৰাজ্যৰ পৰা বহিৰাষ্ট্ৰৰ পৰা মানুহ আমাৰ ৰাষ্ট্ৰত আহি আনিব কিন্তু তেওঁলোকে আগতে কৈছিল ইয়াৰ পৰা মানুহ পঠাব আৰু এতিয়া আনি আছে সকলোতে ইউটাৰ্ন সকলোতে ইউটাৰ্ন হৈছে আজি উন্নয়ন হোৱা নাই সবকা সাথ সবকা বিকাশ হোৱা নাই হয় মেডিকেল কলেজ কেইখন কৰিছে দলং কেইখন কৰিছে ৰাস্তা পৰ্যাপ্ত পৰিমাণে হোৱা নাই দলঙৰ পৰ্যাপ্ত পৰিমাণে হোৱা নাই গতিকে এইখিনি মেডিকেল কলেজ ৰাস্তা দলং এইখিনি চৰকাৰে এখন নৈতিক দায়িত্ব কৰ্তব্য যাৰ কাৰণে তেওঁলোক নিৰ্বাচিত হৈছে কিন্তু এইখিনি কৰি কান্ত থাকিলে নহব নিবনুৱাসকলক চাব লাগিব কৃষকসকলক চাব লাগিব দুখীয়াসকলক চাব লাগিব যাতে সকলো শ্ৰেণীৰ মানুহ সহভাৱে উন্নয়নৰ দিশত আগবাঢ়ি যাব পাৰে এটা শ্ৰেণীক বাদ দি আন এটা শ্ৰেণীক আগুৱাই লৈ যাব নোৱাৰে গতিকে তেওঁলোকে সবকা সাথ সবকা বিকাশ কৰা নাই সবকা সাথ সবকা বিনাশ হৈ আছে বিনাশৰ ফালে গৈ আছে এই বিজেপি দল সৰকাৰ অহাৰ পিছত ভাৰতবৰ্ষত অসম বিনাশৰ ফালে গৈ আছে গতিকে এইবাৰ নিৰ্বাচনত এই বিনাশৰ পৰা মুক্তি পাবলৈ বিজেপি দলক পৰাভূত কৰি ইন্ডিয়া এলায়েন্সৰ সৰকাৰ অসম তো ভাৰতবৰ্ষত ভাৰতবৰ্ষক প্ৰতিষ্ঠিত কৰিব ভাৰতবৰ্ষৰ জনসাধাৰণে এটা আপোনালোকৰ অপেক্ষা কৰি থাকক আজি ইয়াত কৈছে আজি কথাই কথাই তেওঁলোকে 855 জন শহীদৰ কথা কয় 855 জন শহীদ কাৰ দিনত হৈছিল আজি সৰকাৰ এখন থাকিলে কোনে কৰিছিল আজি যিসকলে সেই সময়ত এই 885 জন শহীদ কৰিছিল সেই লোকসকলে তো আজি সৰকাৰৰ অংশীদাৰ সেইসকলে আজি সৰকাৰৰ অংশীদাৰ গতিকে অকল তেওঁলোকে সেই 800 শহীদৰ কথা কৈ থাকে আৰু বাকি যিবিলাক হত্যা হৈছিল সেইবিলাকৰ কথা তেওঁলোকে নকয় আজি কিয় হিংসাৰ পৰিৱেশ আজি বিৰাজ কৰিছে আমি তো গণতান্ত্রিক দেশের নাগরিক আমি প্রত্যেকজনের সম অধিকার আছে আর সেই সম অধিকার কিয় খর্ব করে আছে এটা এটা জাতিক এটা জনগোষ্ঠীক এটা গোষ্ঠীক কিয় বেয়া পাই আছে গতিকে সাম্প্রদায়িকতা রাজনীতি করে ভারতবর্ষের উন্নয়ন সাধিব নোৱাৰে গতিকে উন্নয়ন সাধিব হলে বিভিন্ন জাতি জনগোষ্ঠী সকলকে বিশ্বাস আৰ আস্থাক লৈ সম অধিকাৰত আগবাড়ি যাব লাগিব তেতিয়াহে আমাৰ সবকা সাথ সবকা বিকাশ ৰঞ্জিব কুমাৰ ডাঙৰীয়া চলে আছে হিংসাৰ পৰিৱেশ বিৰাজ কৰি থকা বুলি বিশেষ মেনশন কৰিছে হুদা ডাঙৰীয়াই এটো কোৱাটো স্বাভাৱিক কথা কংগ্ৰেছৰ মুখপাত্ৰ বা কংগ্ৰেছৰ বিধায়কে ভাৰতীয় জনতা পাৰ্টিয়ে ভাল কাম কৰিছে বা এটা নন কংগ্ৰেছী গভৰ্ণমেণ্ট এটাই ভাল কাম কৰিছে আৰু এটা ক্লিয়াৰিটি হোৱা নাই যে অসম আন্দোলনৰ হত্যা কৰা সকলে যে চৰকাৰ অংশীদাৰ হৈ আছে দুটা বস্তু এটা আমি অধিক দুইজনকে প্ৰশ্ন কৰিম অসম আন্দোলনৰ সময়ত অসমত হিতেশ্বৰ শইকীয়া আনোৱাৰা টাইমৰ অন্তৰ চৰকাৰ আছিল হিতেশ্বৰ শইকীয়া আনোৱাৰা টাইমৰ কোন দলৰ নেতা আছিল নুৰুল হুদাই ক'ব মই নকওঁ অসমৰ জনসাধাৰণে জানিব অসমৰ জনসাধাৰণে হিতেশ্বৰ শইকীয়া গণশত্ৰু বুলি ঘোষণা কৰিছিল সেই সময়ত আৰু চৰণ ডেকা আজি আছে ইণ্ডিয়া এলায়েন্সৰে তেওঁ অংশীদাৰ তেওঁলোকে সেই ঘোষণাটো কৰিছিল হিতেশ্বৰ শইকীয়া কি বুলি কৈছিল তেওঁ নিজে কৈ দিব গতিকে মই এই বিষয়ত বিশেষ বিস্তৃতভাৱে ক'বলৈ নাযাওঁ তেওঁ হিংসাৰ যিটো কথা কৈছে নুৰুল হুদাক বেয়া লাগিছে কি বেয়া লাগিছে জানে নৰেন্দ্ৰ মোদীৰ চৰকাৰ দিল্লীত হোৱাৰ পিছত কিষাণগঞ্জৰ দৰে ভাতৃগতিক সংঘৰ্ষ আমাৰ দেশত হোৱা নাই নেলিৰ দৰে সংঘৰ্ষ আমাৰ দেশত হোৱা নাই আমাৰ দেশত বাছবাৰী ওদালগুৰি কোকৰাঝাৰৰ দৰে ভয়ংকৰ ঘটনা আমাৰ দেশত হোৱা নাই চিৰিয়েল ব্লাষ্ট গুৱাহাটীত হোৱা নাই হায়দৰাবাদত ব্লাষ্ট হোৱা নাই যোৱাকালি নিশা নুৰুল হুদাৰ বন্ধু ৰকিবুল হুছেইনে যিটো সমষ্টিৰ পৰা কণ্টেষ্ট কৰিছে ধুবুৰীৰ পৰা ভাৰতবৰ্ষৰ অন্যতম ডাঙৰ সন্ত্ৰাসবাদী ইছলামীয় সন্ত্ৰাসবাদী এজনক তাত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গতিকে এই ঘটনাবিলাক বন্ধ হৈছে অসমত শান্তিৰ পৰিৱেশ ঘূৰি আহিছে আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্ট যিটো এওঁলোকে জাপি দিছিল উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণৰ ওপৰত তাক শিথিল কৰা হৈছে বিভিন্ন অধিকাংশ অঞ্চলৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে এতিয়া মাত্ৰ 8-10% অঞ্চলত আছে মিছাৰ দৰে আইন টাডাৰ দৰে আইনৰ আজি প্ৰয়োজন নাই আজি মানুহে শান্তিত বাস কৰিছে তাত তেওঁলোক অসন্তুষ্ট এইবিলাক ইম্প'জ কৰিব পাৰিলে তেওঁলোকে ৰাজনীতি কৰিব পাৰে সেইকাৰণে তেওঁলোকে এইবিলাক কথা কৈ আছে মূল্যবৃদ্ধিৰ কথা কৈছে মই এটা সৰু উদাহৰণ দিওঁ তথ্য সহকাৰে 2004 চনত যেতিয়া অটলজীয়ে মনমোহন সিঙক চৰকাৰ অৰ্পণ কৰিছিলে অটলজী বিদায় লৈছিলে প্ৰধানমন্ত্ৰী হিচাপে আৰু ভাৰতবৰ্ষৰ ইকনমিষ্ট প্ৰধানমন্ত্ৰী দায়িত্ব গ্ৰহণ কৰিছিল তেতিয়া ভাৰতবৰ্ষত আপোনাৰ পেট্ৰলৰ দাম আছিলে 30 টকা আৰু ডিজেলৰ দাম আছিলে 24 টকা 2004 চনত গুগল কৰক পাই যাব 2014 চনত যেতিয়া ইকনমিষ্ট প্ৰধানমন্ত্ৰীয়ে চায়লা প্ৰধানমন্ত্ৰীক যেতিয়া দায়িত্ব দিলে তেতিয়া পেট্ৰলৰ দাম 68 টকাৰ পৰা 70 টকা মই এভাৰেজ প্ৰাইচ কৈ আছোঁ ভাৰতবৰ্ষৰ আৰু ডিজেলৰ দাম 62 টকা কিমান বাড়িল কিমান এৰি দিছিলে প্ৰায় 40 টকা ডিফাৰেন্স আৰু যোৱা 10 বছৰত পেট্ৰোল ডিজেলত মাত্ৰ 20 টকাৰ পৰা 22 টকা বৃদ্ধি হৈছে গোটে পৃথিৱী জুৰি বৃদ্ধি হৈছে প্ৰথম 10 বছৰত কোনো যুদ্ধ নাছিলে কোভিড নাছিলে একো নাছিল এতিয়া পৃথিৱীত দুটা সাংঘাতিক যুদ্ধ চলি আছে তেল উৎপাদনকাৰী দেশবিলাকৰ মাজত আৰু কোভিডৰ দৰে সিচুৱেচন আছিল তাৰ পিছতো প্রধানমন্ত্রী নরেন্দ্র মোদীর সরকারে মূল্যবৃদ্ধিক নিয়ন্ত্রণ করে রাখবলে সক্ষম হয়েছে তাক লৈ গোটে পৃথিবীয়ে সালাম করে আছে নুরুল হুদাহঁতে বিরোধ করা উচিত আমি বিচাৰিছো নুৰুল হুদাই বিৰোধ কৰক নগাঁৱত ডাঙৰ ডাঙৰ প্ৰেস কনফাৰেন্স কৰে বিৰোধ কৰক আমি বিচাৰো কিয়নো সঁচা কথা তেওঁলোকে কব নোৱাৰে আৰু সঁচা কথা কোৱাৰ তেওঁলোকৰ সাহসো নাই এটা শৰণ ডেকাই আন্দোলনৰ কথা কৈছে আন্দোলন হ'ব লাগে শৰণ ডেকা ডাঙৰীয়া আপুনি 6 বছৰীয়া অসম আন্দোলন যি অসম আন্দোলনৰ আপুনি নেতৃত্ব দিছিল সেই আন্দোলন কৰি সেই অসম চুক্তি কৰি আপোনালোকে যিখন কলাক্ষেত্ৰ সংস্থান কৰি আনিছিল সেই কলাক্ষেত্ৰ জ্বলাবলৈ যোৱা মানুহৰ লগত আপুনি খাৰা হোৱাটোত আমি দুখ পাইছো আমি বেদনা পাইছো মানুহে কান্দিছে আজি অসমৰ মানুহে যেতিয়া শৰণ ডেকাৰ দৰে এজন জাতীয়তাবাদী মানুহ কলাক্ষেত্ৰ জ্বলাবলৈ যোৱা এই নুৰুল হুদাহঁতৰ গুণ্ডা বাহিনীৰ লগত একেলগে থিয় দিব তাৰ আমি বিৰোধিতা কৰিছো সেই আন্দোলনৰ বিৰোধিতা কৰিছো আন্দোলন মানে গুৱাহাটীৰ ৰাজপথ জ্বলোৱা নহয় আন্দোলন মানে কলাক্ষেত্ৰ জ্বলোৱা নহয় আপুনি গুণ্ডাবাহিনী কথা নকব কলাক্ষেত্ৰ জ্বলোৱা নহয় কি গুণ্ডাবাহিনী কথা আমি বিৰোধিতা কৰিছো গুণ্ডাবাহিনী আপোনালোকৰ আছে সেই আন্দোলন গুণ্ডাবাহিনী আপোনালোকে চাপি দিছে ইনা ৰাজীৱ ভৱনত আপোনালোকে তালে মাৰি গৈছে আপোনাৰ চলাই গতিকে কলাক্ষেত্ৰ জ্বলাবলৈ সেই গুণ্ডাবাহিনী কলাক্ষেত্ৰ জ্বলাবলৈ যোৱা সেই গুণ্ডাবাহিনীৰ সেই আন্দোলনৰ আমি বিৰোধিতা কৰিছো অসমৰ মানুহে বিৰোধিতা কৰিছে অসমত উন্নয়নৰ কাৰণে 70000 কোটি টুপলা লৈ যেতিয়া জাপানৰ প্ৰধানমন্ত্ৰী আমাৰ ৰাজ্যখনলৈ আহাৰ কথা আছিল যে যি সকল গুণ্ডাই গুৱাহাটীৰ ৰাজপথ জ্বলাইছিল সেই গুণ্ডা বাহিনীৰ লগত থিয় হোৱা প্ৰত্যেকজন ৰাজনৈতিক নেতাক আমি বিৰোধিতা কৰিছো আৰু অসমৰ ৰাইজে আগন্তুক তিনিটা ফেজত যি আমাৰ ইলেকশ্যন হ'ব তাৰ উত্তৰ দিব আমি এটাই আশা কৰোঁ শৰণ ডেকাৰ দৰে জাতীয়তাবাদী নেতা তেনে গুণ্ডাৰ লগত থিয় হ'ব নালাগে অসমৰ ৰাইজৰ লগত থিয় হওক যি পাঠশালা বজালিত শৰণ ডেকাৰ কৰ্মভূমি যি পাঠশালা বজালিৰ পৰা অসমৰ কণ্ঠ অসমৰ বৌদ্ধিক জগত ওলাই আহে তাত সেই বৌদ্ধিক জগতৰ লগত শৰণ ডেকা থিয় হওক তেওঁ এই গুণ্ডা বাহিনীৰ লগত থিয় হোৱাত আমি দুখ মই হুদা ডাঙৰীয়া কিবা এটা ক'ব বিচাৰিছে শৰণ ডেকা ডাঙৰীয়া ওচৰলৈ অহাৰ আগতে অনুৰোধ হুদা ডাঙৰীয়া মানে মই এই কথাটো বিজেপিৰ মুখপাত্ৰজনে এই কথাটোত মই দুখ পাইছো যে গুণ্ডা বাহিনীৰ কথা কৈছে আজি গুণ্ডাৰাজ কোনে চলাইছে গুণ্ডাৰাজ চলাইছে বিজেপি আৰএছএছে গুণ্ডাৰাজ চলাইছে কংগ্ৰেছৰ কোনো এটা গুণ্ডাৰাজ চলোৱা নাই আৰু ক'ব নোৱাৰিব কোনো প্ৰব দিব নোৱাৰিব যে আমি গুণ্ডা জ্বলাবলৈ কোন গৈছিল নগৰীয়া গতিকে কলাক্ষেত্ৰ জ্বলাবলৈ কোন গৈছিল অসমৰ আত্মপূৰ্ণ জন শহীদৰ টেকেৰে নিৰ্মাণ হোৱা কলাক্ষেত্ৰ জ্বলাইছিলে কংগ্ৰেছ জ্বলাইছিলে আত্মপূৰ্ণ জন শহীদৰ টেকেৰে নিৰ্মাণ হোৱা কলাক্ষেত্ৰ ক্ষমা বিচাৰিব লাগিব অসমৰ জনসাধাৰণৰ ওপৰত আপুনি ক্ষমা বিচাৰিব লাগিব অপবাদ দিব সঁচা কথা ক'ব কাৰণ সাহস গোটাক আছে কলাক্ষেত্ৰ জ্বলাবলৈ হে কংগ্ৰেছৰ নাম কক আপুনি কলাক্ষেত্ৰ জ্বলাবলৈ যোৱা হে কংগ্ৰেছৰ নাম কক গোটা আপোনাৰ সহযোগী হয় কি কলাক্ষেত্ৰ জ্বলাবলৈ গৈছিলে কলাক্ষেত্ৰ জ্বলাবলৈ যোৱা কৰাকো আমি কেৱল নকৰোঁ অসমৰ ৰাইজে কেৱল নকৰে কোনো কংগ্ৰেছ কলাক্ষেত্ৰ জ্বলাবলৈ কংগ্ৰেছই গৈছিলে কাৰণ আন্দোলনৰ নামত কলাক্ষেত্ৰ জ্বলাবলৈ আপোনালোকে জনতা ভৱনৰ ভিত্তি কৰি দিছিল জিএছ ৰক্ষণে পথমানক লগাইছিল আপোনালোকৰ নেতৃত্ব অসমত ৰক্ষা কৰা হৈছিল গতিকে আপোনালোকৰ নেতৃত্বত আপোনালোকৰ দিনত আপোনালোকৰ ক্ষমতা প্ৰকাশ হয় গুৱাহাটীত ক্ৰিয়াৰ কাজ হৈছিল মই হুদা ডাঙৰীয়া বক্তব্য শুনি লৈছো আপোনাৰ চলাই ৰঞ্জীৱ শৰ্মা ডাঙৰীয়া তৰুণ গগৈ মই হুদা ডাঙৰীয়া বক্তব্য শুনি লৈছো হুদা ডাঙৰীয়া তাতে আমাৰ স্টুডিওৰ বাহিৰত আছে হুদা ডাঙৰীয়া হয় আপোনাৰ বক্তব্য কওক মই শৰণ ডেকা ডাঙৰীয়া চলাই আহিম কিন্তু মাজতে আপুনি ক'ব বিচাৰিছিল কাৰণে হুদা ডাঙৰীয়া সেই বক্তব্যটো আপুনি যদি কয় মই আকৌ এই কথাটো ক'ব বিচাৰিছো যে এই যে হেৰি কলাক্ষেত্ৰ জ্বলাবলৈ গৈছে বুলি কৈ আছে কোন কংগ্ৰেছী কলাক্ষেত্ৰ জ্বলাবলৈ গৈছে এটা মিছা অপবাদ দি অসমৰ ৰাইজৰ বিপদে পৰিচালনা কৰাৰ কাৰণে যুৱ কংগ্ৰেছৰ নেতা এৰেষ্ট হৈছে এটা সম্পূৰ্ণ মিছা অপবাদ কেনেকৈ মিছা অপবাদ সম্পূৰ্ণ মিছা অপবাদ কি আপোনাৰ যুৱ কংগ্ৰেছৰ নেতাক স্পটতে আন্দোলন কৰিছে কা আন্দোলনত অকল কংগ্ৰেছী যোৱা নাছিল বিজেপি আৰএছএছৰ বাহিৰে সকলো জাতি জনগোষ্ঠী আপোনালোকে চলাইছে আহা প্রথম কথা হল কি তেখেতে দুটা কথা ভুল কথা কইছে এটা কথা কইছে যে মানে আন্দোলন সময়ত হিতেশ্বরিকা আছিলে হয় 1983 সনৰ পাছত তেও কেদিমান মুখ্যমন্ত্ৰী হৈছিলে কত হৈছিল 83 লকয়ে ৰাষ্ট্ৰপতি এখন আছিলে এক নম্বৰ কথা গটকে এটা জাতীয় শত্রু হিচাপে যদি আমি কওঁ যদি হিতেশ্বরিকা যে জাতীয় শত্রু আমি গণ্য কৰিছিলো বৰ্জন কৰিছিলো কাৰণ তেখেতে বিৰেখী সমস্যাটো সমাধান কৰা যি গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিছিল লোৱা নাছিল কিন্তু সেই একেই জাতীয় মানে জাতিদ্ৰোহী জাতিৰ শত্ৰু বুলি এটা গণ্য কৰিব লাগিব আমাৰ হিমন্ত বিশ্ব চৰকাৰক কাৰণ তেও 2014 চনলৈকে বাংলাদেশ পাকিস্তান আফগানিস্তানৰ মানুহ আনি সিটিজেন কৰি ইয়াত বহাব খুজিছে ইয়াত মাটি বৃত্তি সম্পত্তি সংস্থান দিব বিচাৰ কৰি আছে দাদা আপুনি এটো হৰি নাই নহয় পুৰা কম না আপুনি বুজি লওক মই কোনি আছো কাৰণ আমাৰ এটা কথা কম হয় যে আমাৰ যিখন এনআৰসি অসম্পূৰ্ণ অৱস্থা থাকিল হয় এটো সম্পূৰ্ণতে 40 লাখ মানুহ আপোনাৰ নাগৰিকত্ব পাৰ অযোগ্য বুলি হকিত হৈছিল হয় আৰু তাতে আমাৰ কেইজন মানে পেটিশনাৰে আৰু চৰকাৰে আপোনাৰ আকৌ 10টা মানে আপোনাৰ ডকুমেন্টস যোগ কৰি 15টা ডকুমেন্টস কৰাই পলাই সেই 40 লাখৰ 21 লাখ মানুহক তেলকে নাগৰিকত্ব দিলে নাই দিয়া আপুনি দিছি নাই দিয়া নাই দিব নাই নাই দিয়া দিব কি দে আৰ টু এনটাইটেল টু গেট নাই যদি এনআরসি গৃহীত হয় এটো সুপ্রিম কোর্ট আছে কেনে এনআরসি যদি গৃহীত হয় এটো দেউলি গেট নো আচ্ছা দুই নম্বৰ হ'ল কি 19 লাখৰ ভিতৰত কি আছে মোৰ দৰ 8 লাখ মানুহ বেংগলী হিন্দু স্পিকিং মানুহ আছে আপসে মুখ্যমন্ত্ৰী 5 লাখ বুলি কৈ আছে 3 লাখৰ নাম তে কোৱা নাই গটিকে এই 8 লাখক তেও সোমাবলৈ বুলি এটো লাগি আছে আৰু এই যদি নিৰ্বাচনৰ মুহূৰ্তত তেও মানে এই ৰুলখন সিটিজেনশিপ ৰুলখন গ্ৰহণ কৰিছে কিয় যে দেয়াৰ যে প্ৰভিজন ইন ল এ ফৰেনাৰ্ছ হু ইজ গ্ৰান্টেড সিটিজেনশিপ এণ্ড হি কেনট বি ডিপ্ৰাইভ আণ্ডাৰ এনি সাৰ্কামস্টেন্সেস অৰ্থাৎ আমাৰ হাই সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট হোৱাৰ আগে আগে এই মানুহখিনি যাতে এণ্টেটেল হয় সেইটোতো কৰিব খুজিছে যাতে পাছে আমাৰ জাজমেণ্ট যদি আমাৰ এক ফদিয়া হয় যাতে সেই সুবিধাটো ল'ব পাৰে গতিকে এনে হঠাৎ ষড়যন্ত্ৰমূলকভাৱে এটা চক্ৰান্তমূলকভাৱে তেওঁ এই বিদেশীখিনিৰ নাম সোমাব জোৰ কৰি সোমাব খুজিছে আৰু সেইকাৰণে এই একে শাৰীত আজি হিতেশ্বৰিকা আৰু আমি হিমন্ত বিশ্ব শৰ্মাক ধৰিবলগীয়া হৈছে এই এটা কথা আৰু দুই নম্বৰৰ এটা কথা কওঁ মোৰ কথাটো কৈছোঁ মই আমি কোনো দলত যোগদান কৰা নাই আমি এটা পুৰণা যিটো জাতীয়তাবাদী সত্তাৰ অস্তিত্বৰ হকে যুঁজ দিয়া এটা সংগঠন আছিলে সেইটো PLP পূৰ্বাঞ্চল লোক পৰিষদ য'ত ডিমা বৰা আছিলে য'ত আমাৰ প্ৰবীন্দ্ৰ ডেকা আছিলে অতুল বৰা আছিলে উৰাগেজ বৰা আছিলে সেই দলটো আমি পুনৰ গঠন কৰাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু সেই দলটো আমি এই ইয়াৰ লগত মানে সহযোগ কৰিছোঁ আৰু এটা 8-9 মানুহ মৰিবলগীয়া আন্দোলন নকৰিব খালি বাকি গণতান্ত্ৰিক মৰিবলগীয়া আন্দোলন নকৰিব আৰু বন্ধনী দিব খালি সহযোগ কৰিছে বন্ধ দিব লাগিব কিয় কাৰণ আমি নিজে বন্ধ দিব নোৱাৰিব আমি নিজে বন্ধ দিব নোৱাৰিব কোনো কাৰণত বন্ধ হৈ গৈছে অসমীয়া জাতি আপোনালোকে বন্ধ দিব নোৱাৰিব আমি অসমীয়া জাতিৰ নামত বন্ধ দি বহুত কৰিছে বাকি কৰক বাকি আমাৰ কৃষক আন্দোলন দেখিছে আজি অসম আন্দোলন ব্যৰ্থ হ'ল আৰু কৃষক আন্দোলন সফল হ'ল কৃষক আন্দোলনে কি কৰিছে কৃষক আন্দোলনে কেদিন বন্ধ দিছে আপোনালোকে প্ৰতিবাদলৈ ভয় কৰি জিপি সিঙে কোতে আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ ভয় কৰি যদি নিৰাপদ দূৰত্বৰ পৰা চিঞৰি থাকে তেনে আন্দোলন কেতিয়াও সফল নহয় কৃষককো আৰু প্ৰতিবাদ কৰিছিল তিনিখন কৃষি আইন সংসদত গৃহীত হোৱাৰ পাছত কৃষি আইন উৰি গ'ল চৰকাৰে প্ৰত্যাহাৰ কৰিবলৈ বাধ্য হৈ গ'ল জিপি সিঙে ধমকি দিলে যদি আপোনালোকে বহি যায় অসমত আন্দোলনো নহয় সফলতাও নাহে মই এটা সৰু কথা এই জিপি সিঙৰ সফলতা আপোনালোকক যে ভয় খুৱাই বহুৱাই দিব পাৰিছে তাতেই জিপি সিঙৰ সফলতা আৰু জিপি সিঙে নিশ্চিতভাৱে সেই এজেণ্ডা লৈছে কাৰণ শুনক একে কৃষক আন্দোলন সফল হ'ল তিনিখন কৃষি আইন আপোনাৰ আমাৰ চকুৰ সন্মুখতে বন্ধ হৈ গ'ল কাৰণ তেওঁলোকৰ আন্দোলনটোত নিজৰ ফ'কাছ আছিল বিষয়টো জানিছিল তেওঁলোকে সকলো ধৰণৰ ষড়যন্ত্ৰ প্ৰতিহত কৰি আহিছিল আৰু এটা কথা কৃষি আন্দোলনৰ নেতাসকলে ৰাজনৈতিক দল খোলা এমপি হোৱা বিধায়ক হোৱা ইলেকশ্যনত খেলা এই কথাটো আমি শুনা নাই এইটো এটা গুৰুত্বপূৰ্ণ ভূমিকা তেওঁলোকৰ ওপৰত ৰাইজৰ ট্ৰাষ্ট আছে ভাল হওক বেয়া হওক সেইটো পিছৰ কথা কিন্তু তেওঁলোকৰ ওপৰত ট্ৰাষ্ট আছে আমি ৰাকেশ টিকা তেতিয়াও কৃষক নেতা এতিয়াও কৃষক নেতা মহেন্দ্ৰ সিং টিকেট নেউ কিন্তু আমাৰ এতিয়া অপূৰ্ব ভট্টাচাৰ্য্য কৰি আন্দোলনকাৰী আছিল ৰাজনৈতিক দলৰ নেতা আমাৰ এনে কয় এবোৰ হয় আমাৰ বিজেপি দলৰ নেতা আছিল ভট্টাচাৰ্য্য বিজেপি নেতা আছিল তেতিয়া হ'ল হেতু চাকৰি এৰিদাৰ বহু বছৰ পাছত ভট্টাচাৰ্য্য নগৰীয়া আসামমিতৰ পাছত মোৰ এটা পূৰ্ব আমাৰ হিম আপোনাৰ চলে ভট্টাচাৰ্য্য নগৰীয়া কিমান কংগ্ৰেছৰ প্ৰতিনিধি আছে মোৰ হতে ইফালে আৰম্ভ হয় ভট্টাচাৰ্য্য নগৰীয়া আহিম ভট্টাচাৰ্য্য নগৰীয়া অসম আন্দোলনৰ পৰিসমাপ্তিত অসম চুক্তিখন যেতিয়া স্বাক্ষৰিত হ'ল সেই অসম চুক্তিখন কাৰ্যকৰী কৰিবৰ কাৰণে এটা আঞ্চলিক ৰাজনৈতিক শক্তিৰ সেই সময়ত অসমৰ জনসাধাৰণে কোৱা ক'লে আৰু তাৰ ভিত্তিতে অসম গণ পৰিষদৰ জন্ম যেটো কৰিব লাগিছিল সেটো নকৰিলে বাকি সব কৰিলে কি কৰিলে নকৰিলে সেই কথাখিনি যে কাম কিবা এটা কৰিবলৈ লওঁতে কিবা ৰৈ গৈছে সেটো সেই ক্ষেত্ৰত কোনো ধৰণৰ দ্বিমত নাই কিন্তু সেটো অসমৰ জনসাধাৰণে সেই সময়ত তেনে ধৰণৰ এটা পৰিস্থিতিৰ প্ৰতি সমৰ্থন আগবঢ়াইছিল কাৰণে হৈছে আৰু জাতীয় সংগঠনবিলাক কৰি থাকোঁতে জাতীয় সমস্যাবিলাক যেতিয়া অৰাজনৈতিকভাৱে সমাধান নহয় নোৱাৰ পথত এটা সময়ত এটা জেনেৰেশ্যন শিফট কৰে আৰু সেই ক্ষেত্ৰত এতিয়া আজি মই ৰাজনৈতিক দলত আহিছোঁ বুলি সকলো মানুহ ৰাজনৈতিক দললৈ অহা নাই কিন্তু মোৰ সেইটো হয়তো পৰিস্থিতিগতভাৱে হওক বা মোৰ ইনভলভমেন্টৰ কাৰণেও হওক সেই কথাটো কোনো ধৰণৰ মোৰ বিতৰ্ক কৰিবলৈ দিয়া নাই জিএসপি এটাংশ গ'ল আলফালে এটাংশ আহিল পলিটিক্সলে মাজত কেজনমান যেনে তেনে কষ্ট মষ্ট কৰি ত্যাগ কৰি খাই জীয়াই আছে তিনিভাগ নেতাৰ সৃষ্টি হ'ল পোলাৰ দৰে যিসকল মানুহ আছিল গুলি খাই মৰিল নহয় আছো দুৰ্ভাগ্যজনকভাৱে আমাৰ ৰাজনৈতিক দল আমি বিচাৰিছো হয় আমি যে বিচাৰিছো ৰাজনৈতিক দল কৰিলে এতিয়া কৰি পেলাই কামটো নকৰিলে আমাৰ বহুত কাম কৰিবলগীয়া আছিল আৰু যদি অসম চুক্তি আখৰ আখৰ ৰূপায়ণ কৰাটো যদি দলটোৰ প্ৰতিষ্ঠাৰ প্ৰধান কাৰণ আছিল যদি সেইটো কৰিব পৰা নাছিল তেনেহ'লে তেওঁলোকে চৰকাৰ পৰা ওলাই আহিব লাগিছিল আমাৰ দেশত বহুত বাৰ দেখিছো চৰকাৰ ভংগ কৰি দিছে নিজে গুচি গৈছে এই ৰাষ্ট্ৰপতি শাসন দি পেলাই আইন শৃংখলালৈ ৰৈ থাকিব নালাগিছিল কিন্তু তেওঁলোকে কৰিবলগীয়া কামটো নকৰি বাকী সকলো কৰিলে মই আপোনাৰ ওচৰলৈ আহিম কংগ্ৰেছৰ প্ৰতিনিধিৰ বক্তব্য ল'ম কিন্তু তাৰ পূৰ্বে লৈছো এটা সমবিৰতি সাধারণ স্টিল এনে কই পরে মাইথন স্টিল এনে কই পরে ধম কই দিক টকা থাকে স্বাগতম জানাইছো প্রাইম ডিবেট নির্বাচনের এজেন্ডা অসমত ইতিমধ্যে সেট হয়েছে পার্টি নির্বাচিত হয়েছে নমিনেশন কাইলৈৰ পৰা আৰম্ভ হ'ব প্ৰথম পৰ্যায়ৰ মনোনয়নৰ বাবে মাজত মাত্ৰ ৫টা দিন আৰু এই মুহূৰ্তত অসমৰ ৰাজনীতি গৰম হৈ আছে চৰ্চা কৰি আছোঁ কেইবাটাও বিষয় মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ কেইবাটাও বিষয় কৈছে শাসকীয় পক্ষই সব তেওঁলোকৰ নিজৰ দলৰ সপক্ষে বক্তব্য ৰাখিছে হয় নহয় শাসকীয় পক্ষই নিজৰ দলৰ কথা ৰাখিবই লাগিব আৰু তেওঁলোকে এতিয়া মানে কথা নাৰাখি পেলাই আৰু কি ৰাখিব কাৰণ তেওঁলোকে প্ৰতিশ্ৰুতি ৰাইজক দিয়া প্ৰতিশ্ৰুতি যিহেতু ৰাখিব পৰা নাই গতিকে তেওঁলোকে এটা কথাই ক'ব লাগিব গতিকে কথাৰে যদি এডভাৰটাইজমেণ্টেৰে যদি মাৰ্কেটিং কৰি যদি দলটো সিট বঢ়াব পাৰে বা কি কৰিব পাৰে গতিকে তেওঁলোকে কৰিব প্ৰফেচনেল এটা ৰাজনৈতিক দল তেওঁলোকে নিজৰ কাম কৰিব এতিয়া প্ৰফেচনেল কিন্তু কংগ্ৰেছো হোৱা দৰকাৰ প্ৰফেচনেল ৰাজনৈতিক দল হোৱাটো দুখ নাই হয় বাকি কথাবোৰ আপোনালোকে নিজৰ মাজত মিলাই ল'ব ভাল বেয়া মানে উত্থাপন কৰি যাম মই কৈ লৈছোঁ তাৰমানে প্ৰফেচনেল ইন দ্য চেঞ্চ মই কৰ্পৰেট ষ্টাইলৰ কথাটো কৈছোঁ গতিকে কৰ্পৰেট ষ্টাইলত বিজেপি দলে কাম কৰি ভাল পায় অ'কে ডেফিনেটলি ডেটছ অলছ' ষ্টাইল গণতন্ত্ৰত সকলোৰে সা সুবিধা আছে ভীমৰাও আম্বেদকাৰৰ সংবিধানে ডক্টৰ ভীমৰাও আম্বেদকাৰ সংবিধানখনে সকলোকে সম অধিকাৰ দিছে গতিকে ভীমৰাও আম্বেদকাৰ সংবিধানখন যদি আপুনি কয় তেনেহ'লে বিজেপিয়ে কিন্তু এবাৰ মেজৰিটি পালে ভীমৰাও আম্বেদকাৰৰ সংবিধানখনলৈ ঘূৰি যাব না ঠিক আছে বাৰু যে সেইটো এটা বেলেগ সংশোধন নকৰে ক'ব যে আমি পুৰণা আচলখন লৈছোঁ ভীমৰাও আম্বেদকাৰ ছাৰে যিখন কৰি থৈ গ'ল সেইখন আমি ল'লোঁ বুলি ঘূৰি যোৱাৰ এটা সম্ভাৱনা দেখা দিছে কিন্তু 51ত যিখন আছে হয় হয় শুনা গৈছে আৰু কথাটো হয় হয় এতিয়া বিজেপি দলে আৰু কিছুমান প্ৰশ্নৰ উত্তৰ দিব লাগিব ৰাইজৰ ওচৰত মই অলপ আগতে কৈছোঁ যে নিবনুৱা সমস্যাৰ ওপৰত তেওঁলোকে কি ক'ব 2 কোটি চাকৰি দিম বুলি কৈছিল কিবিলাক চব ভেলকিবাজি হ'ল মই অলপ আগতে কৈছিলোঁ যে মহিলাসকলক ঋণ মাফ কৰি দিম বুলি কৈছিল সেইবোৰ গোটেই ভেলকিবাজি হ'ল মাটিৰ কথাটো ওলাইছিলে আপুনি দুটামান কথা কৈছে যি হওক মই তাত আৰু এটা কথা সংযোজন কৰি দিছোঁ যে কোনো ৰিনিউৱেবল এনাৰ্জিৰ যদি কিবা প্ৰডাকশ্যন এটা হয় বেয়া কথা নহয় কংগ্ৰেছ দলে বা অসমৰ সজাগ ৰাইজে কেতিয়াও অসমৰ এটা বিদ্যুৎ উৎপাদন কেন্দ্ৰ এটা মানে বিদ্যুৎ উৎপাদন হওয়াটো ডেফিনেটলি আৰ বিৰোধিতা নকৰে কিন্তু দেয়ার আর লট অফ প্রসেস আপুনি দা সোলার কথাটো কইছে মই কই দিছো সংক্ষেপে যে ডেট কনসার্ন একুইজিশন পলিসি আৰু সংস্থাপনত মই আপোনাৰ হতে একমত যে একুইজিশন পলিসি যদি কিবা উপায় লব লাগে জনজাতীয় এলাকা আবাসনী এলাকা লোকাল মানুহ আছিল বা তেওঁলোক সংস্থাপন দিব লাগে এবোৰ কথাত মই একমত না না ঠিক আছে খালি মই কথাটো কৈছে কিছুমান সেক্টৰ আমাক মানে অতি খুনকালে ডাঙৰ ইলেক্ট্ৰিসিটি পাৱাৰ প্ৰজেক্ট লাগে মোক যুক্তিখিনি কই লবলৈ দিয়ক মানে মই হেতু কথাই কৈছো যে মেগা ডেম বা বিগ ডেমৰ বিৰোধিতা ভাৰতবৰ্ষৰ সাধাৰণ ৰাইজৰ অসমৰ সাধাৰণ ৰাইজে বিকেকে কৰিছে বিজেপিও কৰিছিল নাই নাই বিজেপি কৰিছে কৰিবেলা আকৌ তেওঁলোকে বিৰোধিতা কৰিছিল কৰিবেলা আকৌ তেওঁলোকে আহাৰ পাছত আকৌ তেওঁলোকে আৰু ইটো মানে একচেপ্ট কৰিবেলা তেওঁলোকে আগবাঢ়িছে যি হওক আমি মেগা ডেম বা বিগ ডেমৰ বিৰোধিতা কৰিছো কিন্তু আমি সৰু সৰু ডেম মাইক্ৰো ডেম বা মেক্ৰো ডেমৰ আমি মানে অসম বিধানসভা মই কভাৰ কৰিছিলো বিগ ডেম ডিবেটৰ ওপৰত তৰুণ গগৈ ডাঙৰীয়া পদুত বৰদলৈ ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তিনিজনৰে বৃহৎ ডামৰ পক্ষত খাৰগৰ্ভ যথেষ্ট বক্তব্য আমি শুনি থৈছো তিনিজনে যথেষ্ট খাৰগৰ্ভ কথা কৈছে আৰু আমি শুনি থৈছিলো না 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 মানে কি হয় আপোনাৰ এটা বিগ ডেমৰ ডিবেট হৈছিল স্পেশাল স্পিকাৰ মোক প্লিজ হেক কৰিবলৈ দিয়ক মানে পৰ্যালোচনা ক্ৰমে যেতিয়া ৰাইজে কথাবোৰ কয় আমাৰটো কংগ্ৰেছৰ দিনত এনেকুৱা হৈছিল যেতিয়া বিদ্যুতৰ মাসুল বৃদ্ধি হয় তেতিয়া পাব্লিক হিয়াৰিং পৰ্যন্ত হয় গতিকে এইবোৰ কথা আছে চৰকাৰে লৈ প্ৰতিটো সিদ্ধান্ত এখানে কৈছো যে চৰকাৰখন হৈছে জনপ্ৰতিনিধি জনপ্ৰতিনিধি মানে নিৰ্বাচিত প্ৰতিনিধি গতিকে চৰকাৰে চৰকাৰৰ প্ৰতিনিধি হ'লে জনপ্ৰতিনিধি হ'লে ৰাইজৰ কাম কৰিব লাগিব ৰাইজে হৈছে মালিক এতিয়া মই আকৌ আন এটা কথা লৈ আহিছো যে বিজেপি চৰকাৰৰ বৰ্তমানৰ দিনত এই যে মই যিখিনি কথা ক'লো যে নিবনুৱা সমস্যা তেওঁলোকে সমাধান নকৰিলে তেওঁলোকে অসমৰ মহিলাসকলক ৰাম ঠগন দিলে ঠিক তেনেকে তেওঁলোকে আৰু কিছুমান ঠগন দি আছে যে তেওঁলোকে কি কৰিছে তেওঁলোকে অসমৰ যিবোৰ আমাৰ নিজা উদ্যোগ আছিল যেনেকৈ কাগজ কল উদ্যোগ সম্পূৰ্ণ বন্ধ কৰি পেলালে তেওঁলোকৰ দিনতে এপ'ল' মিল সম্পূৰ্ণ বন্ধ হৈ গ'ল এনেকৈ বহুত ৰাজহুৱা খণ্ডৰ উদ্যোগ তেওঁলোকে বন্ধ কৰিলে তেওঁলোকে সম্পূৰ্ণ বন্ধ কৰি দিছে আৰু মূল্যবৃদ্ধিৰ আপোনাৰ মূল্যবৃদ্ধিৰ কথাটো মূল্যবৃদ্ধিৰ কথাটো এটা আচৰিত কথা মূল্যবৃদ্ধিৰ কথাটো আচৰিত কথা যে মূল্যবৃদ্ধিৰ প্ৰসংগত বিজেপি দলৰ মাননীয় সভাপতি ৰাজ্য সভাপতি ভৱেশ কলিতা ডাঙৰীয়া যথেষ্ট সিনিয়ৰ মানুহ উইথ ডিউ ৰেচপেক্ট মই বহুত তেখেতক ভাল পাওঁ বা ৰেচপেক্ট কৰোঁ কিন্তু ভৱেশ কলিতা ডাঙৰীয়া কিয় জানো বিজেপি দলৰ পক্ষত ৰাখিবলৈ তেওঁ এটা কথা ক'লে যে অসমৰ মানুহে বেছিকৈ খোৱাৰ কাৰণে খোৱা বস্তুৰ দামটো বাঢ়ি গ'ল বেছিকৈ গতিকে এইটো এটা কৰবাত অসমৰ সাধাৰণ ৰাইজে কিন্তু উপলুঙা মন্তব্য বুলিয়ে ধৰি লৈছে গতিকে আমাৰ ঘৰত বা সাধাৰণ মানুহৰ ঘৰত কিন্তু খাবলৈ কিন্তু বহুত বস্তু আহি যোৱা নাই যাৰ ফলত মূল্যবৃদ্ধি হ'ব গতিকে মূল্যবৃদ্ধিয়ে ডেফিনেটলি গোটেই দেশতে কেৱল অসমতে নহয় গোটেই দেশতে কিন্তু মানুহখিনিৰ অৱস্থা কঙা কৰিছে গতিকে এই কথাবোৰ যেতিয়া মানুহে মনত আনিছে গতিকে ডেফিনেটলি ইয়াৰ প্ৰত্যুত্তৰ ৰাইজে বিজেপি দলক মানে ইভিএম মেচিনত দিব গতিকে এইটো আমি মূল্যবৃদ্ধিটো দুই ধৰণৰ হয় আমাৰ ইয়াত কৃষিজাত সামগ্ৰী এক হ'ল মূল্যবৃদ্ধিটো চৰকাৰে কৰে যিটো আপোনালোকেও দাবী কৰে যে MSP বঢ়াই দিয়ক MSP বঢ়াই দিয়ক মানে আপুনি এতিয়া সকলোৱে আমি সমৰ্থন কৰি আছোঁ দেশজুৰি যে কি কংগ্ৰেছেও কৈছে যে MSP বঢ়াব লাগিব কৃষকে বেছি পাব লাগিব কৃষকে বেছি পালেতো দাম বস্তুটোৰ বাঢ়িব আৰু দ্বিতীয় কথাটো হ'ল যে মধ্যভোগী আৰু মাজৰ মানুহখিনিয়ে যিটো দাম বঢ়ায় আমি একে সময়তে দুটা স্ট্ৰাইক ব্যালেন্স না মইটা আপুনি কিহকৰ এমএসপি কথা আন্দোলনটো ইমান সফল হৈছে সেতুৰ পৰা আমি কিছু শিক্ষা লোৱা আছে না না ডেফিনেটলি মই হেতু লৈ আহিছো আইন মানে একদম এই সরকার দিনা বহুত কথা কব না মই কৃষকৰ কৃষি সামগ্ৰী এমএসপি কথাটোতে কৈছো অলপ আগতে আমাৰ মাননীয় বিধায়ক নুৰুলতা ডাঙৰীয়া কথাটো কৈছে যে দিল্লীত যিসকলে কৃষকৰ আন্দোলন দেখিছে বা পৰাগদাও মানি লৈছে এই কথাটো আপুনি মানিছে এজন জ্যেষ্ঠ সাংবাদিক হিচাপে যে কৃষকসকলে যি ধৰণৰ এটা আন্দোলন কৰি গণতান্ত্ৰিকভাৱে আন্দোলন কৰি তেওঁলোকে চৰকাৰক বাধ্য কৰালে আল্টিমেটলি তেওঁলোকে সেই কলা আইন উঠাই দিবলৈ বাধ্য হ'ল কিন্তু কৃষকসকলে এতিয়াও আন্দোলনটো কিয় কৰিছে যিটো MSP মিনিমাম ছাপৰ্টিং প্ৰাইচ এটা এটা কথা মই আপোনাক কৈ দিছোঁ মিনিমাম ছাপৰ্টিং প্ৰাইচ দিয়া মানে আকৌ কিন্তু মানে কনজিউমাৰৰ কাৰণে দামটো বাঢ়ি না যায় মিনিমাম ছাপৰ্টিং প্ৰাইচ is given by government to the farmer একদম আপোনাৰ থিওৰিটো শুদ্ধ নহয় অসমত আমাৰ শুনক আমি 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 তো আমি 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 MSP বহাই দিয়াৰ লগে লগে বহুত পৰিৱৰ্তন হ'ব পাৰে আগতে আমি 450 টকা মুনত ধান বেছি আছিল সৰকাৰে 2080 টকা কৰিলে বজাৰ 320 টকা পাবলিক ওপেন মাৰ্কেটৰ হৈছে গৰে তাৰ কিছু ইমপ্যাক্ট থাকে সেইটো আমি বেলেগকে পাতিম আমি বেলেগকে পাতিম মই 3 জেনেৰেচন মোৰ ফ্যামিলি ফাৰ্মে খেতি কৰিছে ধান খেতি কৰিছে অন্যান্য খেতি কৰিছে মই গুটে কথাটো হেক কৰি গতিকে মই হেতু জানো কিন্তু মই আপোনাক এটো কথা ক'ব বিচাৰিছো মই আপোনাক যেটো কথা ক'ব বিচাৰিছো এই কথাটো কংগ্ৰেছে শুনা দৰকাৰ সেইকাৰণে মই ক'বলৈ বিচাৰিছো যে আপোনালোকে শুনা দৰকাৰ আমি মই যেটো কথা ক'বলৈ কৈছো অলপ কথা আপুনি শুনা দৰকাৰো আছে আপুনি শুনাৰ দৰকাৰ আছে কংগ্ৰেছৰ প্ৰতিনিধি বা বিজেপি অকল নিউজ এটিনে আমি যোৱা সপ্তাহত এটা মেগা অপিনিয়ন পোল কৰিছিল সমগ্ৰ দেশত যেটো একদম সাংঘাতিক ডাঙৰ সাইজৰ স্যাম্পল 1,17,000 সাধাৰণতে 28,000 25,000 স্যাম্পলত ভাৰতত অপিনিয়ন পোল কৰি থাকে এটা এজেন্সিক দি আমাৰ 10টা ফিল্ড এজেন্সিয়ে কৰিছিল ভিডিঅ' ৰেকৰ্ডিং কৰিছিল সব এনেকে কৰিছিল ভাৰতৰ জনতা খুদা হৈছিল যে নিৰ্বাচনত প্ৰধান বিষয় কি তিনটা কওকচোন ইস্যু কি আরে আপনার কথা আর গোটেই দেশের মানুষের কথা একেবারে একে এটা আখরও সমস্যা নাই প্রথম মানুষে কৈছিল যে আটাইতকৈ ডাঙৰ ইস্যু হল নিয়োগ সংস্থাপন দ্বিতীয় কৈছে যে মূল্য বৃদ্ধি ডাঙৰ সমস্যা তৃতীয় কৈছে আইন শৃঙ্খলা আপনি তাতকেতো বেলেগ কোৱা নাই গতিকে সেই তিনটা পাব্লিকে জানে যে ইস্যু কিন্তু সমস্যাটো হল যেটো আপনি শুনিব লাগে বুলি কৈছো তার দ্বিতীয় প্রশ্নটো আছিল যে ভাৰতত অহা 5 বছৰত এই সমস্যাকিটা কোনে সমাধান কৰিব পাৰে বা কাৰ কাৰণে এই সমস্যাকিটা নিয়ন্ত্ৰণ কৰিব পাৰে তাত নাম দিয়া হৈছিল Narendra Modi, Rahul Gandhi, Mamata Banerjee, Arvind Kejriwal. সেই সেকেন্ড উত্তৰত 87% কৈছে যে নৰেন্দ্ৰ মোদীয়ে সমাধান কৰিব পাৰিব অৰ্থাৎ মই জানো যে মই যেটো কথা কৈ আছো আপোনালোকে ক'বটো মই বুজি পাইছো এটা কথা হল যে আপোনালোকেটো নুখুনেই আপোনালোকে নিজে যেটো ভাবি আইছে এটোই ক'ব কিন্তু মই যেটো কথা ক'ব বিচাৰিছো মই যেটো কথা ক'ব বিচাৰিছো সেইটো কংগ্ৰেছৰ পক্ষে ক'বলৈ বিচাৰিছো আপোনালোকেটো পলিটিক্যাল স্ট্ৰ্যাটেজি কি লৈছে কি নলৈছে আমি 4 জুনত কথা পাতিম বাৰু হেতু বেলে কথা কিন্তু মই আপোনালোকৰ পক্ষত কৈছো যে যেহেতু মানুহে কৈছে এই তিনটা সমস্যা আছে আপুনি কোৱা সব সমস্যা আছে যে দুৰ্নীতি আছে আমুক আছে তামুক আছে তামুক আছে মানুহজনে ভাবি আছে যে এই সমস্যা কিটা আছে কিন্তু সমাধান কৰিব পৰা মানটো ভালে হওক বেয়া হওক নৰেন্দ্ৰ মোদী আছে সমস্যা তাত গতিকে আপোনালোকৰ লিডাৰশ্বিপৰ ওপৰত ট্ৰাষ্ট বিল্ডিং ক্ৰেডিবিলিটি আৰু তেওঁৰ এটা কেপাসিটি বিল্ডিংৰ আৰু মানুহক কনভিন্স কৰাৰ এটা কেম্পেইনৰ প্ৰয়োজন আছে সেই কেম্পেইনটো নকৰিলে কি হ'ব ইস্যুটো আপুনি যিমানে উলিয়াই আছে মানুহে ভাবি আছে এটো মোদী ডাঙৰীয়া সমাধান কৰিব পৰা একমাত্ৰ মানুহ যত আপোনালোকে অসুবিধা পাই আছে ৰে মই ক'বলৈ বিচৰা কথাটো হ'ল যে যেতিয়ালৈকে আপোনালোকৰ লিডাৰশ্বিপৰ ক্ৰেডিবিলিটি ট্ৰাষ্ট তেও কেপেবিলিটি বিল্ডিং নহয় আপোনালোকে যেতিয়া হেতু মানুহ কনভিন্স নকৰে তেতিয়ালৈকে সমস্যা আছে আপুনি কোৱা সমস্যাটো তাত মই ভাবু যে আমাৰ অপিনিয়ন পোলৰ নিৰ্দিষ্ট কেবাটাও বিষয় এবাৰ ৰিজাল্টটো যোৱাবাৰ প্ৰবলেমটো কথাটো কৈছিলে মোক অলপ সময় দিব লাগিব আপুনি মোৰ সময়খিনি আপুনি ক'লে বহুখিনি কথা আপুনি যোৱাবাৰো এই কথাখিনি কৈছিলে যোৱাবাৰ মই আপোনাৰ ডিবেটত এই অনুষ্ঠানটোত আহোতে মই ধন্যবাদ জনাইছো যে আপুনি কমসে কম এটো সাহস কৰি পেলাই কৈছে যে কংগ্ৰেছৰ পক্ষত আপুনি কৈছে কাৰণ বৰ্তমান সাংবাদিক সকলো মানে বিৰোধী দলৰ পক্ষত থাকি কোৱাটো যেন বহুত ভয়ানক এটা পৰিস্থিতি সৃষ্টি যি নক মই পৰাক দলে অশেষ ধন্যবাদ জনাইছো যে আপুনি কংগ্ৰেছ দলৰ পক্ষত থাকি কথাটো কৈছে মই একসেপ্ট কৰিছো হয় ইয়াত কিছুমান কথা আছে যে আপুনি নেতৃত্বৰ কথাটো কৈছে মই এই কথাটো আপুনি কৈছে মই শুনিছো আমাৰো ক'বলগীয়া বহুত থাকিব যে নহয় আমাৰ নেতৃত্ব ঠিকে আছে মই এইবোৰ কথা ক'বলৈ নাযাওঁ মই এটা কথাই কৈছো যে এটা দলে যেতিয়া কেনে মই কৈছো যে প্ৰফেশনাল এটিটিউড এটা দলে নিজৰ আজি আমাৰো বহুত ক'বলগীয়া বহুতখিনি কথা আছে আমিও বহুতখিনি এজেন্ডা সেট কৰি আহিছো আমি যেতিয়া ৰাইজৰ ওচৰলৈ যাব খুজিছো আমি যেতিয়া ৰাইজৰ ওচৰলৈ যাব খুজিছো আমি যেতিয়া আমাৰ মানে সভা সমিতি কৰিবা বিভিন্ন উপায়ে যাব খুজিছো ইয়াত বহুত মানে খৰচৰো প্ৰয়োজন হয় ইমান টকা পইচা কংগ্ৰেছৰ নাই বিজেপি দল বহুত ধনী দল বহুত কোটি কোটি আৰব টকা তেওঁলোকৰ আছে গতিকে তেওঁলোকে খৰচ কৰিছে আৰু তেওঁলোকক আমি দেখিছো যে ইলেক্ট্ৰল বণ্ডৰ দ্বাৰা বিভিন্ন কোম্পানী লটাৰী কোম্পানী পাকিস্তানৰ কোম্পানী হাজাৰ হাজাৰ কোটি টকা 6000 কোটি টকা আৰে মইতো মাথা নাই আপুনি কোনিটো লও 6000 কোটি টকা ইলেক্ট্ৰল বণ্ডৰ দ্বাৰা আপোনালোকে কিমান হাজাৰ হৈছে এটো কৈ দিও আৰু আপোনালোকৰ হাজাৰ কোটি কোম্পানী লটাৰী কোম্পানী দিয়াৰ পিছত হেতু দলে ইলেক্ট্ৰল বন্ধ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় ইলেক্ট্ৰল বন্ধ গুৰুত্বপূৰ্ণ বিষয় এই বিষয়টোৰ ওপৰত আমি চৰ্চা কৰিম আৰু পেট্ৰল প্ৰাইছৰ এটা কথা কৈ দিছো তেতিয়া দাদাই এটা কথা কৈছিল যে 2004 চনৰ এটা কথা ক'লে 2014 কথা ক'লে 2024 ৰ কথা ক'লে আপুনি আৰু এটা কথা মই ইয়াত সন্নিবিষ্ট কৰিছো যে পেট্ৰলৰ যেটো প্ৰাইছ এটো ইন্টাৰনেশ্যনেল ক্ৰুড অইলৰ প্ৰাইছৰ ওপৰত নিৰ্ভৰ কৰে যদি ইন্টাৰনেশ্যনেল ক্ৰুড অইলৰ প্ৰাইছৰ কথা আপুনি চাই তেনহলে 2004 চনত যেতিয়া অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া মানে সৰকাৰখন আছিলে বিজেপি দলত তেতিয়া 11 টকা পাৰ লিটাৰ ক্ৰুড অইল আছিলে আৰু তেতিয়া 30 টকা লিটাৰ আপুনি কৈছে যে পেট্ৰলৰ প্ৰাইস আছিলে 2014 চনত হঠাতে $105 $105 per barrel মানে এটু প্রায় 40 টাকা ক্রুড অয়েল হয় আর 60 টাকা 60 টাকা গগৈ ডাঙরিয়া আর 2014 সনত কেতিয়াবা লিডাৰশিপৰ এক্সপাৰ্টিজৰ ওপৰত নিৰ্ভৰ কৰে এবাৰ যোৱাবাৰ যোৱা 10 বছৰত মই ক্ৰুড অয়েল আৰু কমোডিটিজ ট্ৰেক কৰো দুটা মই আপোনাক উদাহৰণ দিব পাৰো আজি পৰা 5-6 বছৰ মান আগতে মোদি চৰকাৰ অহাৰ পিছত এনেকুৱা এটা কথা হৈছিল যে সৌদি আৰবত তেল বেচিবলৈতো নাই উৎঘাটন কৰা তেলখিনি থবলৈ ঠাই নাই আমাৰ উৰিষালৈ হে এগ্ৰিমেন্ট কৰি দুটা প্ৰিমিয়াৰ কোম্পানীয়ে আমাৰ উৰিষা ইত্যাদি তেল আৰু গেছৰ ষ্টৰেজ কৰিলে আৰু গুজৰাটত কেটামান ষ্টৰেজ কৰিলে সেইবোৰৰ পৰাই কিছু পোৰশন আমাৰ এতিয়া গুৱাহাটীলৈ যে 2000 সেকেন্ড কথাটো হ'ল কেতিয়াবা ইন্টাৰনেশনাল ক্ৰুড অয়েলৰ প্ৰাইস বাঢ়ি থকাৰ পাছতো লিডাৰশিপ আৰু পলিসি মেকাৰসে যদি ডিসিশন ভালকৈ লয় জেনেকৈ এইবাৰ আমাৰ ক্ৰুডৰ যেতিয়া আমাৰ 86 USD আমেৰিকান ডলাৰ যেতিয়া ব্যাৰেলত থাকিল তেতিয়া আমি 72 মানত আমাৰ ইন্ডিয়ান কোম্পানী যে OMCA যে তেল ক্রুড কিনি আছিল কেনেকৈ কিনি আছিল কারণ হেতু সময়ত চিপ রাশিয়ান যেটো ক্রুড কিনিবৰ কাৰণে এটা পলিসি ললে কেতিয়াবা পলিসি বৰ দৰকাৰ পলিসি আৰু অপেকত বন্ধুৱে কেতিয়াবা আপোনাক বিপদত সহায় কৰে একদম সিম্পল কথা এটা কৈছো দুটা তিনটা কথা থাকে একদম সিম্পল কথা এটা কৈছো 2024 চনত ক্রুড আৰু কমোডিটিজ মই বিষয়টো জানো মই জানো মই আপোনাৰ কথাটো মই স্পষ্ট কৰি কলো না না মোক প্লিজ কলো না মোৰ কথা কিন্তু শুনি লওক মোক প্লিজ কব আপুনি কলে না ইন্টারনেশনাল মাৰ্কেটৰ লগত ধন্যবাদ জনাইছো আপোনাক 2024 ৰ কথাটো কব দিয়ক 2024 সনত সেই ক্ৰুড অয়েলৰ প্ৰাইস যেতিয়া 43 টকা হল এতিয়া ক্ৰুড অয়েলৰ প্ৰাইস আজি তাৰিখটো প্ৰায় 43 টকা পাৰ লিটাৰ আৰ হৈছে ভুল কৰিছে 43 টকা পাৰ লিটাৰ দি মই যোৱা 3 টা দিনত ক্ৰুড অয়েলৰ ভ্যালুত মই লৈ আহো যোৱা 3 দিনত ক্ৰুড অয়েলৰ দাম $1.4 মান কমিছে কিন্তু প্ৰজেকচন আছে যে যোৱা এমাহৰ ভিতৰত ক্ৰুড প্ৰায় 5% বাঢ়িব 5% বাঢ়িব 86 USD 40 টকা পাৰ হোৱা নাই 40 টকা ইন্টারনেটত মানে মারি দিলে আমেরিকান ক্রুড এতিয়া সকলো মানে পাই যাব USD কিমানত চলি আছে ক্রুড বাস্কেট কেনেকে চলি আছে রঞ্জীব শর্মা নাগরিয়া এতিয়া আমাক 96 টাকা রঞ্জীব শর্মা নাগরিয়া কিন্তু আপুনি আসল পয়েন্টটো কব বিচাৰে না আপোনালোকৰ ফেভাৰেবল পয়েন্টবোৰ কৈ দিব লাগে মই সাংবাদিক হিচাপে কংগ্ৰেছৰ পক্ষেনো কিমান কম আপোনালোকৰ চৰকাৰৰ দিনত ক্ৰুডত 117 USD এবাৰ পিক টাচ কৰিছিল মনমোহন চৰকাৰৰ দিনত আপুনি কব জানা নাই আপুনি কোৱা কথাটো কবলগীয়া কথাটো কোৱা নাই নকবলগীয়াটো কৈ আছে ৰঞ্জীব শৰ্মা নাগৰিয়া এতিয়া 43 টকা তেল 96 টকা বিক্ৰী কৰি আছে ৰঞ্জীব শৰ্মা নাগৰিয়া এতিয়া কেবাটাও কথা ইয়াত উত্থাপন হল এতিয়া আমি বিদেশৰ পৰা মানুহ আনিব উলিয়াইছো অসমীয়া জাতিৰ অস্তিত্ব প্ৰত্যাহ্বান জনম সৃষ্টি কৰাৰ কাৰণে হয় কৰিৱাৰ চৰণ ডেকাৰ দৰে এগৰাকী জ্যেষ্ঠ মানে ব্যক্তিয়ে কৈছে গতিকে তাৰ আমি আলোচনা কৰিব লাগিব মই চৰণ দাক এটা প্ৰশ্ন কৰিব খোজো চৰণ দা আপোনাৰ গৃহভূমি বৰপেটাত অসমীয়া মানুহৰ অস্তিত্ব প্ৰতি প্ৰত্যাহ্বান কাৰ পৰা আহিছে পাটবাউকী সত্ৰৰ মাটি কোনে দখল কৰিছে কীৰ্তন ঘৰৰ মাটি কোনে দখল কৰিছে চেঙাৰ সত্ৰত কোন সোমাইছে কোন মানুহ গৈছে তাত আজি জনিয়া কলগাছিয়াত বঙালী ভাষীৰ সংখ্যা বাঢ়িছে হিন্দুৰ সংখ্যা কমিছে একেটা হিন্দু বঙালী বুলি কৈছে তো মই কৈছো বঙালী ভাষীৰ সংখ্যা বাঢ়িছে কিন্তু হিন্দুৰ সংখ্যা কমিছে মানে না কথাটো হয় গতিকে আজি অসমৰ আটাইকেইটা জাতীয় সংগঠন সৰু অসম ছাত্ৰ সন্থা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ অসম সাহিত্য সভা চৰণ ডেকাই প্ৰতিনিধিত্ব কৰি অহা নেতৃত্ব দিয়া সকলোৱে কৈছে মুছলমানৰ আগ্ৰাসনৰ কাৰণে অসম আৰু অসমীয়াৰ অস্তিত্ব সংকটৰ সন্মুখীন হৈছে সেই বাস্তৱ তথ্য আজি চৰণ ডেকাই স্বীকাৰ কৰিব খোজা নাই এইটোতে মই আচৰিত বিজেপি দলৰ একমাত্ৰ উপায় হ'ল তেওঁলোকৰ সাম্প্ৰদায়িক কথা বতৰা কোৱা সত্ৰ হিন্দু মুছলমান কেনেকৈ সম্প্ৰদায় কয় সত্ৰ অসমীয়াৰ পৰিচয় হয় এইবিলাক সত্ৰ অসমীয়াৰ পৰিচয় হয় কেনেকৈ সম্প্ৰদায় কব আপুনি কি কথা কৈ আছে মানুহবিলাকৰ সত্ৰ আমাৰ পৰিচয় হয় তাৰমানে এনেকুৱা এটা সংকটে আমাৰ অভিভাৱক হয় আমাৰ পূৰ্বপুৰুষ হয় আমি লাচিত বৰফুকন আমাৰ সংকট অবিৰশ্য সত্ৰ আমাৰ পৰিচয় হয় আমাৰ সংস্কৃতিক ঐতিহ্য হয় শংকৰদেৱ আমাৰ পূৰ্বপুৰুষ হয় সেই কথা কলে আমি কেনেকৈ সম্প্ৰদায় কয় সংকটক আমি সম্মান কৰো আমাৰ পূৰ্বপুৰুষ সংকটক আমি সম্মান কৰো নাই অসমৰ অভিভাৱক হৈছে সময় ধন্যবাদ জনাইছো উদাহৰণ ৰঞ্জিব শৰণ ডেকা স্বীকাৰ কৰক শংকৰ আজানৰ দে ৰঞ্জিব শৰ্মা নামৰীয়া মানে সত্ৰকীয় সাম্প্ৰদায়িক বুলি ক'ব আপুনি এইটো মই এটা কথা ক'ব বিচাৰিম শুনা প্লিজ কথাটো হৈছে যে বৰপেটা সত্ৰ বা অসমৰ চাৰিওপিনে যিটো আপোনাৰ মানে আগ্ৰাসন বুলি কৈছে হেতুতে হেতু কাৰণে আন্দোলন কৰিছোঁ আমি হেতু হ'ব নালাগে। আজি অসমত অসমীয়া মানুহ 1,30,10,478 জন আৰু সমানে আপোনাৰ 1 লাখ মুছলমান আৰু 73 লাখ আপোনাৰ হিন্দু বেংগলী মানুহ বুজিছে। আজি 1826 চনৰ পৰা অসমত কাৰ লগত আমাৰ আন্দোলন আছে আপোনাৰ হিচাপত অসমৰ জনসংখ্যা 4 কোটি অতিক্ৰম কৰিব কাৰণ আমাৰ 60 লাখ চাহ বাগানৰ মানুহ আছে আপোনাৰ হিচাপত 4 লাখ অতিক্ৰম কৰি বিপদজনক পৰিস্থিতি সৃষ্টি কৰিব মই অনুৰোধ জনাইছো এবাৰ আপোনাৰ ফেক্স বিভিন্ন 4 লাখ অতিক্ৰম কৰিব আপুনি আপোনাৰ ফেক্স মই মানে এই মুহূৰ্তত মই এটা কৈছো আপোনাৰ সংখ্যাটো ক'ব নালাগে সংখ্যাটো ক'ব নালাগে সত্ৰ প্ৰতি আমি যে সত্তৰ হিন্দু মই এটা পূজা পাতল কৰো কিন্তু কিন্তু ৰাজনীতি কিন্তু ধন্যবাদ জনাইছো প্ৰধানমন্ত্ৰী কি কাম মন্দিৰত ধন্যবাদ জনাইছো ৰাইজে মন্দিৰ পাতিব ৰাইজে কিয় না যাব পাতিব কিয় না যাব আপুনি এটা মন্দিৰত এটা মন্দিৰত এটা ধৰ্ম না চৰণ ডেকা হদলে কৈছে এইটো প্ৰশ্ন নকৰে নিৰ্বাচনী শুনা নাই নুৰুল হুদা হদলে কিয় কৈছে আপুনি প্ৰশ্ন কিয় নকৰে নিৰ্বাচনী কাৰণ নহয় আপুনি সেই প্ৰশ্ন কিয় নকৰে না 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 নুৰুল হুদা কিয় কৈছে আপুনি কিয় প্ৰশ্ন ধন্যবাদ জনাইছো আমি আৰু খুব বেছি প্ৰধানমন্ত্ৰী নাগৰিক নহয় প্ৰধানমন্ত্ৰী নাগৰিক নহয় ৰাজনীতি কৰিব ধন্যবাদ জনাইছো সকলোকে সময় হৈ আহিছে আমাৰ পুনৰ আলোচনা কৰিম ইতিমধ্যে উত্তপ্ত ৰাজনৈতিক এজেন্ডা সেট হৈছে আমি বিভিন্ন সময়ত এই বক্তব্য ৰাখিম কেৱল মাত্ৰ ভোট দিবলৈ সাজু হওক বিবেক বিবেচনাৰে ভোট দিব এই অনুৰোধ থাকিল ধন্যবাদ জনাইছো অনুষ্ঠানৰ সামৰণি মাৰিছোঁ হ'ব সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ ভয় নাখাব কৰি